Hello everyone, good evening. কি খবৰ সবৰে বহুত দিনৰ পিছত আকৌ আমি লগ পাইছোঁ ঠিক আছে কি খবৰ সবৰে সব মানুহ আহিছে নে নাই মই অলপমান চাই আছোঁ এইকাৰণে সব মানুহ আহিলক দেন আমি ষ্টাৰ্ট কৰিম আজি ক্লাছটো আই হোপ সবৰে ভাল হেল্ল' মৰমী কি খবৰ মোৰ ভাল গুড ইভিনিং এভৰিৱান বহুত দিনৰ পিছত আমি আকৌ লগ পাইছিলোঁ বহুত দিন লগ পাইছোঁ আমি বহুত দিনৰ পিছত চাউণ্ড প্ৰব্লেম চাউণ্ডটো অহা নাই নেকি শুনা পাই আছা চবে ক্লিয়াৰলি শুনা পাই আছা এবাৰ মোক কোৱাচোন হিৰণ্য তোমাৰ হৈ আছে নে অকল চবৰে হৈ আছে চবে কোৱাচোন বাকীবিলাকে মোক কোৱা চাউণ্ড ঠিকে আছে শুনা পাই আছা ক্লিয়াৰলি নে নাই পোৱা গুড ইভিনিং এভৰিৱান গুড ইভিনিং চবে শুনি আছা ন ভালকৈ এবাৰ মোক কোৱাচোন চাউণ্ড ঠিকে আছে নে নাই ঠিকে আছে চাউণ্ড ঠিক আছে অ'কে হিৰণ্য তোমাৰ কিবা এটা হৈছে চাগে চেক কৰি লোৱা তুমি এবাৰ অ'কে বেকগ্ৰাউণ্ডত চাউণ্ড এটা আহি আছে বেকগ্ৰাউণ্ডত বা কি চলি আছে এতিয়া কিহৰ চাউণ্ড আহি আছে মই নাজানো ঠিক আছে বাট এনেই ক্লিয়াৰলি শুনা পাইছা যদি দেট উইল বি এনাফ ঠিক আছে অ'কে তো আমি লাষ্ট মোৰ লগত তোমালোকে আমি হিষ্ট্ৰী কৰিছিলোঁ আৰ্ট এণ্ড কালচাৰ কৰিছিলোঁ তাৰপিছত তোমালোকৰ মেইন ছাবজেক্ট যোনকেইটা হয় ইকনমি জিঅ'গ্ৰাফী আছাম হিষ্ট্ৰী অলৰেডি এইবিলাক পাৰ কৰিছা তোমালোকে তো কেনেকুৱা লাগিছে তোমালোকৰ এই আমাৰ যোনটো এই জাৰ্ণি এই যোনবিলাক ছাবজেক্টছ মেইন ক'ৰ ছাবজেক্টছ এইবিলাক আমাৰ অলমষ্ট শেষ হ'ব হৈছে তো আজি আমি আজি আমি ষ্টাৰ্ট কৰিম ছায়েন্স এণ্ড টেকনলজি ঠিক আছে তো তাৰ এটা বহুত ইম্পৰ্টেণ্ট কম্পনেণ্ট হয় স্পেচ ছেক্টৰ সেইটো বস্তু আজি আমি ষ্টাৰ্ট কৰিব গৈ আছোঁ তো আই হোপ তোমালোকে আমাৰ এই যোনটো ইনিচিয়েটিভ হয় এইটো ভালকৈ ফ'ল' কৰি গৈ আছা কনচেপচুৱেলি পঢ়িছা মই যেনেকৈ কৈছিলোঁ ষ্টাৰ্টিঙতে কি সদায় কনচেপচুৱেলি পঢ়িবা নট ফেক্চুৱেলি ঠিক আছে কনচেপচুৱেলি পঢ়িলে আমাৰ কি হৈ যায় বহুত বস্তু অট'মেটিকলি ক্লিয়াৰ হৈ যায় দুবাৰ পঢ়িব লগা নহয় হ'লে নহয় ডাইৰেক্ট ব্ৰেইনত সোমাই যায় বস্তুবিলাক সেইটো এটা বহুত ডাঙৰ কথা বেকগ্ৰাউণ্ডত কিবা এটা নইজ আহি আছে আই হেভ নো আইডিয়া একচুৱেলি এটা ইনভাৰ্টাৰ এটা চলি আছে সেইটোৰ চাউণ্ড হ'ব পাৰে ঠিক আছে অলপমান বেৰ কৰা আৰু উপায় নাই ইনভাৰ্টাৰটো যদি লাইন গুচি গ'লে তোমালোকৰ বন্ধ হৈ যাব ক্লাছ ঠিক আছে ইনভাৰ্টাৰটো আৱাজ হৈ চাগে ইনভাৰ্টাৰটো অলপমান আৱাজ এটা আহি আছে ইয়াতে গুড ইভিনিং এভৰিৱান গুড ইভিনিং অ'কে তো আজিৰ আমাৰ যোনটো টপিক হয় দেট ইজ গোয়িং টু বি ছায়েন্স এণ্ড টেকনলজি ঠিক আছে এতিয়া আমি ছায়েন্স এণ্ড টেকনলজিৰ কথা পঢ়িম কেনেকৈ পঢ়িব লাগে চব বস্তু কম এফালৰ পৰা বাট আই জাষ্ট হোপ কি যোনবিলাক মানুহ এতিয়ালৈকে প্ৰিলিমছ দিবা মই জানো তোমালোকে ৰখি আছা নটিফিকেশ্যনৰ কাৰণে কি এইবাৰ হ'বনে নহয় বহুত মানুহ ডাউটত আছে হ'বনে নহয় মষ্ট প্ৰবলি হ'ব লাগে নটিফিকেশ্যন এইকেইদিনৰ ভিতৰতে ওলাব লাগে ঠিক আছে তো পঢ়ি গৈ থাকা কনচেপচুৱেলি পঢ়ি গৈ থাকা ঠিক আছে মই বাৰে বাৰে কৈছোঁ ফেক্চুৱেলি পঢ়া অভিয়াছলি ফেক্চুৱেলি পঢ়িব লাগিব কিন্তু ফ'কাছ কৰা কনচেপ্টত আই হোপ তোমালোকে কৰিছা এতিয়ালৈকে তোমালোকৰ ইম্পৰ্টেণ্ট ছাবজেক্টছ যেনেকৈ পলিটি হৈ গ'ল জিঅ'গ্ৰাফী হৈ গ'ল দেন ইকনমি হৈ গ'ল এইকেইটা ইম্পৰ্টেণ্ট ছাবজেক্টছ হয় নহয় তো এইখিনি তোমালোকে ক্লিয়াৰলি কৈছা কনচেপ্ট তোমালোকৰ ক্লিয়াৰ হৈছে ভালকৈ আই হোপ মই বিকজ এতিয়া যেতিয়া আমি এই সৰু ছাবজেক্টবিলাকত সোমাম ন যেনেকৈ ছায়েন্স এণ্ড টেকনলজি এইবিলাক ছাবজেক্ট বুজিবৰ কাৰণেও তোমালোকক ক'ৰ যোনটো কনচেপ্ট বেচিক্স যোনটো হয় সেইটো ক্লিয়াৰ থকাটো বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে কাৰণ এতিয়া মই যদি আকৌ বেচিক্স পঢ়াত লাগি যাওঁ হয়তো বহুত ডাঙৰ ছেশ্যন হৈ যাব তো এতিয়া আমি এটা সৰু কম্পেয়াৰ্ড টু দ্য মেইন ক'ৰ ছাবজেক্টছ এটা সৰু ছাবজেক্ট এটাত সোমাই আছোঁ দেট ইজ ছায়েন্স এণ্ড টেকনলজি ঠিক আছে এতিয়া ছায়েন্স এণ্ড টেকনলজি মই ষ্টাৰ্টিং অফ দ্য ক্লাছ মই এটা বস্তু ক্লিয়াৰ কৰি দিওঁ কি ইট ইজ এ কমপ্লিটলি ডাইনামিক ছাবজেক্ট ঠিক আছে ইয়াতে তোমালোকৰ থিয়ৰিটিকেল পাৰ্ট একো নাই এতিয়া চোৱা ছায়েন্স এণ্ড টেকনলজি বুলি যদি কওঁ তোমালোকে যদি বেচিক্সৰ পৰা পঢ়িব যোৱা তোমালোকৰ কাৰণে চিলেবাছ খতম কৰাটো ইম্পচিবল অট'মেটিকলি হৈ যাব হয়নে তো যোনবিলাক পাৰ্ট নিউজত আছে সেই পাৰ্টবিলাক তোমালোকে এতিয়া চিলেবাছখন ভালকৈ বুজিছা নাই যেতিয়া মই অলৰেডি সদায় কওঁ ন কি যেতিয়া এই জাৰ্ণিটোত আহা ফাৰ্ষ্ট থিং ইজ আণ্ডাৰষ্টেণ্ডিং দ্য চিলেবাছ তো চিলেবাছত প্ৰথম বস্তু আমি বুজিব লাগিব কি ছায়েন্স এণ্ড টেক পাৰ্টটো কৰিব কেনেকৈ লাগে দেট ইজ গোইং টু বি ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে এতিয়া আমি ছায়েন্স এণ্ড টেক কমপ্লিটলি ডাইনামিক পাৰ্ট মানে অকল কাৰেণ্ট এফেয়াৰ্ছৰ বেচিছত আমি পঢ়িম কাৰেণ্ট এফেয়াৰ্ছত কি বস্তু আছে কেনেকৈ আছে ইয়াতে কিছুমান বেচিক্সো আছে ইয়াতে কনচেপ্টৰো খেল আছে ঠিক আছে মই বুজাই দিম মই তোমালোকক জাষ্ট দেখাম কেনেকৈ পঢ়িব লাগে কি পঢ়িব লাগে ইউ আৰ ইণ্টেলিজেণ্ট এনাফ তোমালোকে নিজে পঢ়ি ল'বা ঠিক আছে অ'কে তো সব ৰেডি লেটছ ষ্টাৰ্ট দ্য ক্লাছ অ'কে তো প্ৰথম আৰু এটা বস্তু মই ষ্টাৰ্টিং অফ দ্য ক্লাছ এটা মই টেলিগ্ৰাম চেনেল খুলিছোঁ ষ্টুডেণ্টছৰ ৰিকুৱেষ্টতে কি মই যি আপডেটছ দি থাকোঁ বা মোৰ ফালৰ পৰা তোমালোকৰ যদি কিবা মেটেৰিয়েলছ লাগে বা মোৰ গাইডেন্স লাগে তোমালোকক ইউ কেন জইন মাই টেলিগ্ৰাম চেনেল বাই স্কেনিং দ্য QR কোড ঠিক আছে মই এটা টেলিগ্ৰাম চেনেল খুলিছোঁ টেলিগ্ৰামত তোমালোকে মোৰ লগত ডাইৰেক্টলি কানেক্ট কৰিব পাৰিবা মই ডাইৰেক্টলি তোমালোকক মেণ্টৰ কৰিব পাৰিম বা গাইডেন্স দিব পাৰিম যদি ইফ ইউ নিড মাই গাইডেন্স তো তোমালোকে যদি ভাবা কি মোৰ গাইডেন্স তোমালোকক লাগে তো ইউ কেন জইন মাই টেলিগ্ৰাম চেনেল তাতে মোৰ ৰিলেটেড মই যি কৰোঁ তাৰ গোটেই আপডেটছখিনি মই টেলিগ্ৰাম চেনেলটো দি থাকিম
থাকিম এণ্ড শ্ল'লি এণ্ড ষ্টেডলি আমি তাতে বস্তু ডিছকাছ কৰিম তাতে আমাৰ বহুত বস্তু দি থাকোঁ মই মাজে মাজে দি থাকোঁ ঠিক আছে তো তোমালোকে এই টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব পাৰা বাই স্কেনিং দ্য QR কোড ঠিক আছে অ'কে তো এটা ফাৰ্ষ্ট লেটছ বিফৰ আণ্ডাৰষ্টেণ্ডিং ছায়েন্স এণ্ড টেকনলজি ইন ডেপ্থ কেইটামান বস্তু মই ষ্টাৰ্টিঙতে ক্লিয়াৰ কৰিব খুজিছোঁ ঠিক আছে অ'কে এটা বস্তু মই ষ্টাৰ্টিঙতে ক্লিয়াৰ কৰিব খুজিছোঁ সেইটো হ'ল বিফৰ আই ষ্টাৰ্ট দিছ বেকগ্ৰাউণ্ডত চাউণ্ড আহি আছে গগৈ দা শুনা এই এটা ইনভাৰ্টাৰ চলি আছে বেকগ্ৰাউণ্ডত সেইকাৰণে অলপমান চাউণ্ড তোমালোকে পাই আছে প্লিজ বেয়াৰ উইথ ইট ঠিক আছে অ'কে তো অ'কে বিফৰ আই ষ্টাৰ্ট ছায়েন্স এণ্ড টেক সেকেন্ড দিয়া মোক অ'কে এতিয়া ইউ কেন চি ঠিক আছে তো ছায়েন্স এণ্ড টেকনলজি যেতিয়া আমি ষ্টাৰ্ট কৰিম ন প্ৰথম তোমালোকে অলপমান চিলেবাছটো বুজিব লাগিব ছায়েন্স এণ্ড টেকনলজিৰ পাৰ্ট কি আছে ছায়েন্স এণ্ড টেক মই শ্বৰ্টত লিখিছোঁ ছায়েন্স এণ্ড টেকৰ আমি কোনকেইটা পাৰ্ট আমি পঢ়িম কেনেকৈ পঢ়িম কি বস্তু পঢ়িম সেই বস্তুটো আমি পঢ়িম ঠিক আছে তো প্ৰথম এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট অফ ছায়েন্স এণ্ড টেকনলজি দেট ইজ গোইং টু বি অৰ স্পেচ ছেক্টৰ ঠিক আছে স্পেচৰ বস্তুবিলাক আমি পঢ়িব লাগিব ঠিক আছে স্পেচত কি বস্তু হয় ইণ্ডিয়াই স্পেচত কি কাম কৰে সেইটো আমি আজি ফাৰ্ষ্ট ক্লাছ আমি সেইটো কৰিম আজি তো ছায়েন্স এণ্ড টেকনলজিৰ বহুত পাৰ্টছ আছে এতিয়া তোমালোকে একদম বেচিক্স পঢ়াটো মই আই ডোণ্ট থিংক ছ ইট ইজ নেচেচাৰী ঠিক আছে বিকজ তোমালোকে প্ৰিলিমছৰ কাৰণে পঢ়ি আছা ইট বি ভেৰি স্মাৰ্ট উইথ ইয়াৰ প্ৰিপেৰেশ্যন কেনেকৈ ছায়েন্স এণ্ড টেকনলজিকো ভগাব পাৰি প্ৰথম সেইটো চাই লওঁ আমি ঠিক আছে নেক্সট যোনটো এটা ইম্পৰ্টেণ্ট পাৰ্ট অফ ছায়েন্স এণ্ড টেকনলজি হয় ডেট ইজ আৱাৰ ডিফেন্স ছেক্টৰ আমাৰ যোনটো ডিফেন্স ছেক্টৰ হয় ডিফেন্স ছেক্টৰটো আমি ছায়েন্স এণ্ড টেকনলজি আণ্ডাৰতে সোধোঁ ইণ্ডিয়াই কিবা নতুন ৱেপন ছিষ্টেম একুৱায়াৰ কৰিছে নেকি বা বনাইছে নেকি ইণ্ডিয়াৰ নতুন কিবা ফাইটাৰ জেটছ বা নতুন কিবা টেংক বা নতুন কিবা মিছাইল ইণ্ডিয়াই বনাইছে নেকি বা একুৱায়াৰ কৰিছে নেকি কাৰোবাৰ পৰা এই চব বস্তুবিলাক ডিফেন্সৰ আণ্ডাৰত আহে তো এইখিনি বস্তু আমি জানিব লাগিব থাৰ্ড পাৰ্ট ইজ আৱাৰ IT ছেক্টৰ ঠিক আছে IT এণ্ড ইলেক্ট্ৰনিক্স বুলি ক'ব পাৰা IT মানে আমাৰ ইনফৰমেশ্যন টেকনলজিত আমাৰ কি নতুন চেঞ্জেছ হৈ আছে সেই বস্তুবিলাক আমি এতিয়া চব কাৰেণ্ট এফেয়াৰ্ছ হয় যদি তোমালোকে চোৱা এভৰিথিং ইজ বেছড অন কাৰেণ্ট এফেয়াৰ্ছ ইয়াতে কিছুমান কনচেপচুৱেল পাৰ্ট আছে যোনবিলাক মই তোমালোক কৰাই দিম কাৰেণ্ট এফেয়াৰ্ছ চোৱা এটা এভাৰ ইভলভিং ছাবজেক্ট হয় আমিতো ক্লাছত কৰি আমাৰ শেষে নহ'ব যদি আমি কাৰেণ্ট এফেয়াৰ্ছ কৰি থাকোঁ হয়নে নহয় তো তোমালোকে যোনবিলাক ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ হয় সেইবিলাক তোমাক কৈ দিম কৰাই দিম তোমালোকক কিন্তু যদি কিবা নতুন আহে বিকজ এক্সাম হোৱালৈকে এতিয়াও টাইম আছে একমাহমান এতিয়াও বাকী আছে তো তাৰ মাজতো কিবা আহি যাব পাৰে যদি আহি যায় সেইবিলাক তোমালোকে ক'ত পাবা আইডাৰ মোৰ টেলিগ্ৰাম চেনেলত মই দি থাকিম তোমালোকে যদি কিবা পাওঁ তাতে আইডাৰ তোমালোকে নিজে পঢ়িব লাগিব ঠিক আছে দুটা অপশ্যন আছে তাৰপিছত IT এটা ছেক্টৰ আছে IT দেন এটা ছেক্টৰ আছে যোনটোক আমি বেছি এতিয়া IT আণ্ডাৰত বহুত বস্তু আহে ঠিক আছে ইলেক্ট্ৰনিক্সৰ বস্তু আহে দেন নতুন টেকনলজিছ এমাৰ্জিং টেকনলজিছ চব বস্তুবিলাক ইয়াতে আহে ঠিক আছে দেন ছায়েন্স এণ্ড টেকনলজিৰ আৰু এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট আছে যোনটোক আমি বেচিকেলি আমাৰ যোনবিলাক হেল্থ ৰিলেটেড বস্তুবিলাকো আমাৰ ছায়েন্স এণ্ড টেকৰ আণ্ডাৰত আহে হেল্থ ৰিলেটেড টেকনলজিছ ঠিক আছে বহুত ধৰণৰ টেকনলজি যাতে থাকিব পাৰে চব বস্তু ইয়াৰ আণ্ডাৰতে ছায়েন্স এণ্ড টেকনলজিৰ আণ্ডাৰতে আহিব তাৰ লগতে ITৰ আণ্ডাৰতে বা বেলেগ এটা ছেক্টৰকে তোমালোকে ক'ব পাৰা ৰবটিক্স ঠিক আছে ৰবটিক্সৰ ওপৰতো এতিয়া কুৱেশ্যনছ অহা হৈছে বিকজ দিছ ইজ অলছ' এন ইমাৰ্জিং টেকনলজি তো এনি কাইণ্ড অফ টেকনলজি দিছ ইন দ্য নিউজ তোমালোকে এতিয়া গ্ৰুপিং কৰি ল'ব লাগিব বাট মই যদি কওঁ মেজৰ পাৰ্ট ইজ স্পেচ এণ্ড ডিফেন্স ইয়াৰ পৰা কুৱেশ্যন আহে ইয়াৰ পৰা নাহিবও পাৰে ঠিক আছে ইয়াৰ পৰা নাহিবও পাৰে কিন্তু এই দুটাৰ পৰা কুৱেশ্যনছ আহিবই ইণ্ডিয়াই ৰিচেণ্টলি স্পেচ টেকনলজিত কিবা বস্তু নতুন কিবা বস্তু ডিছকভাৰ কৰিছে নেকি বা কিবা নতুন কিবা ফিড এচিভ কৰিছে নেকি ইছৰোৱে কিবা নতুন ছেটেলাইট লঞ্চ কৰিছে নেকি তোমালোকে জানিব লাগিব ঠিক আছে তাৰ পৰা ডিফেন্স অলৰেডি ক'লোঁ ডিফেন্সৰ কথা IT হেল্থ ৰবটিক্স এইবিলাক অলপ সৰু এছপেক্টছ হৈ গ'ল ঠিক আছে তো দিছ ইজ দ্য বেচিক ব্ৰেকআপ অফ ছায়েন্স এণ্ড টেক ঠিক আছে ইয়াৰ ভিতৰতো এতিয়া বহুত পাৰ্ট আছে নেনো টেকনলজি আছে ৰবটিক্স আছে এইবিলাক সৰু পাৰ্ট হয় এতিয়া আমাৰ তাৰ ভিতৰতো বহুত পাৰ্টছ আমাৰ আহি যায় ঠিক আছে এতিয়া এনভাইৰমেণ্টৰ কথাও আহি যায় এনচিয়েণ্ট ছায়েন্স এণ্ড টেকনলজিৰ কথাও আহি যায় ঠিক আছে তো আই হোপ তোমালোকে চিলেবাছটো প্ৰথম বুজি পাইছা বিফৰ ষ্টাৰ্টিং স্পেচ টেকনলজি ঠিক আছে চবে ক্লিয়াৰ ইয়ালৈকে চবৰে ক্লিয়াৰ অ'কে চাউণ্ডটো বেছি আহি আছে নেকি অ'কে গিভ মি 1 ছেকেণ্ড যদি বহুত বেছি হৈ আছে চাউণ্ডটো তেতিয়াহ'লে মই এবাৰ চেক কৰি দিওঁ
অ'কে মই আমাৰ টেকনিকেল টিমক কৈছোঁ চেক কৰিবৰ কাৰণে বেচিকেলিতো মোৰ মতে ইনভাৰ্টাৰটো চাউণ্ড হয় এটা ইনভাৰ্টাৰ আছে ঠিক আছে এইটো তোমালোকৰ কাৰণে অনা কৈছে নহ'লে কাৰেণ্ট গুচি গ'লে তোমালোকৰ ক্লাছ বন্ধ হৈ যাব হয়নে তো অলপমান বেৰ কৰা আৰু প্লিজ বেয়া নাপাবা উপায় নাই কি কৰিম ঠিক আছে এইটোতো এটা ৰখাব নোৱাৰোঁ বন্ধ কৰিব নোৱাৰোঁ অ'কে ষ্টিল ট্ৰাই কৰি আছোঁ চাউণ্ডটো যাতে কম আহক অ'কে ঠিক আছে নাও লেটছ গেট ইন টু একচুৱেল এতিয়া এফালৰ পৰা বুজিব ট্ৰাই কৰোঁ কি স্পেচ টেকন'লজি মানে কি ঠিক আছে তোমালোকে এটা চাব পাৰা চ' এতিয়া মই তোমালোকে জানা কি মই পি পি টি ইউজ নকৰোঁ বেছি মই তোমালোকক নৰ্মেলি বুজাই বেছি ভাল পাওঁ উইদাউট দ্য পি পি টি ঠিক আছে তো পি পি টিটো তোমালোকৰ ৰেফাৰেঞ্চৰ কাৰণে হয় ৰ'বা তাৰবিলাক উল্টা লাগিছে হাঁ তো পি পি টিটো তোমালোকৰ ৰেফাৰেঞ্চৰ কাৰণে হয় মই তোমালোকক বুজাম প্লিজ ফ'কাছ অন দ্য এক্সপ্লেনেশ্যন ৰেডাৰ দেন অন দ্য পি পি টি ঠিক আছে পি পি টিটো তোমালোকে পিছত বুজি থাকিবা নিজে চাই পেলাই তোমাক প্ৰথম বুজা তো যেতিয়া আমি স্পেচ বুলি কওঁ ঠিক আছে তো আমি কি বুজি আছোঁ প্ৰথম বহুত মানুহে এতিয়াও নাজানে কনচেপচুৱেলি স্পেচ কি হয় মই ক'লোঁ ন চব বস্তুতে কনচেপ্ট আছে ঠিক আছে যদি তোমালোকে পঢ়িব জানা ঠিক আছে এতিয়া স্পেচ কাক কওঁ আমি হোৱাট ইজ স্পেচ লেটছ আণ্ডাৰষ্টেণ্ড দ্যাট এতিয়া যেতিয়া আমি আৰ্থখন যদি আছে আৰ্থখনৰ এটা নৰ্মেলি এটা বস্তু এটা আমি নৰ্মেলি কওঁ কি যোনখন আৰ্থ হয় যদি আৰ্থ আছে ইয়াতে আৰ্থখনৰ 100 কিলোমিটাৰ্ছ এবভ মানে তোমালোকে জানা কি আমাৰ এটমছফিয়াৰৰ বহুতকেইটা লেভেলছ আছে ঠিক আছে যেনেকৈ আমাৰ ষ্ট্ৰেটছফিয়াৰ ট্ৰপছফিয়াৰ আমাৰ বহুতকেইটা লেভেল ট্ৰপছফিয়াৰ ষ্ট্ৰেটছফিয়াৰ মেজছফিয়াৰ সেনেকৈ আমাৰ বহুতকেইটা লেভেলছ আছে তো আৰ্থৰ 100 কিলোমিটাৰ্ছ ওপৰত মানে আৰ্থৰ মাটিৰ পৰা 100 কিলোমিটাৰ্ছ ওপৰত 100 কিলোমিটাৰ্ছ ওপৰত এটা লাইন আছে যোনটোক আমি কাৰ্মান লাইন বুলি কওঁ ঠিক আছে এইটো এটা ইমাজিনেৰী লাইন হয় এনেকুৱা নহয় কি কোনোবাই লাইন আঁকি থৈছে এনেকুৱা নহয় এটা ইমাজিনেৰী লাইন আছে which falls basically between the mesosphere and the stratosphere ঠিক আছে যোনটোক আমি কাৰ্মান লাইন বুলি কওঁ কাৰ্মান লাইনটোৰ এবভ মানে বিয়ণ্ড দ্য 100 কিলোমিটাৰ মাৰ্ক সেইটোক আমি স্পেচ বুলি কওঁ প্ৰথম লেটছ আণ্ডাৰষ্টেণ্ড দ্যাট কি স্পেচ কি হয় তোমালোকে যদি কোনোবাই সোধে কি হোৱাট ইজ স্পেচ প্ৰথম তোমালোকে সেইটোতো জানিব লাগিব স্পেচ কি হয় তো স্পেচ তোমালোকে বুজি পালা কি আৰ্থৰ মাটিৰ পৰা 100 কিলোমিটাৰ ওপৰত এটা লাইন আছে ইমাজিনেৰী লাইন যোনটোক আমি কাৰ্মান লাইন বুলি কওঁ এণ্ড কাৰ্মান লাইনটোৰ বিয়ণ্ডক আমি সেইটোক স্পেচ বুলি কওঁ ঠিক আছে এতিয়া প্ৰথম কথা তো এতিয়া স্পেচ লৈ পেলাই ইমান আমি এইবিলাক বস্তু কিয় পঢ়িব লাগে স্পেচ লৈ ইমান হেৰি আছে ইমান থিয়ৰিজ আছে এগাল বস্তু আছে স্পেচত ঠিক আছে তো আই হোপ প্ৰথম তো তোমালোকৰ জিঅ'গ্ৰাফি তোমালোকে সবে কোৱা খালি মোক দেই বিকজ আই নিড টু ন' কি তোমালোকৰ কিছুমান ক'ৰ কনচেপ্ট ক্লিয়াৰ আছেনে নাই বিফৰ আই গেট ইন টু ডিটেইলছ নহ'লে তোমালোকে ডিটেইলছ বুজি নাপাবা কি তোমালোকে জিঅ'গ্ৰাফিত এটা বস্তু ক্লিয়াৰ কৰিছানে নাই কৰা কি আমাৰ তোমালোকে জানা কি আমাৰ ছ'লাৰ ছিষ্টেমটো আছে হয়নে ছ'লাৰ ছিষ্টেমৰ কথাবিলাক তোমালোকৰ ক্লিয়াৰ আছে নাই কি আমাৰ ছান ইজ দ্য চেণ্টাৰ অফ দ্য ছ'লাৰ ছিষ্টেম ছানক ৰিভল্ভ কৰি আছে বেলেগ বেলেগ প্লেনেটছবিলাকে ইন দেৰ পাৰ্টিকুলাৰ অৰ্বিটছ হয়নে নহয় তো আই হোপ তোমালোকৰ এইবিলাক কনচেপ্ট ক্লিয়াৰ আছেনে চবৰে প্ৰথম চবে মোক কোৱা চাটত কোৱা ঠিক আছে এইটো চোৱা মোৰ ক্লাছ এনেকুৱা নহয় কি মই লেকচাৰ মাৰিম আহি পেলাই তোমালোকে ক'ব লাগিব আই হোপ চবৰে এইখিনিলৈকে ক্লিয়াৰ আছে কি অৰ্বিটছ কিয় আছে কিয় আমাৰ প্লেনেটছবিলাকে ছানৰ এৰাউণ্ডত ৰিভল্ভ কৰে কিয় আমাৰ প্লেনবিলাক এনেকৈ ইফাল গুচি নাযায় তোমালোকৰ সেইবিলাক বস্তু ক্লিয়াৰ আছেনে চবৰে আই হোপ চবৰে ক্লিয়াৰ আছে বেচিক জিঅ'গ্ৰাফি হয় সেইটো কি আমাৰ ছানৰ এৰাউণ্ডত প্লেনেটছবিলাক কিয় ৰিভল্ভ কৰে ঠিক আছে আমাৰ প্লেনেটবিলাক ৰ'টেট কিয় কৰে বিকজ তোমালোকে জানা কি আৰ্থ ইজ ৰ'টেটিং এজ ৱেল এজ ৰিভল্ভিং এৰাউণ্ড দ্য ছান গুচি গ'ল যোৱা নাই ইফাল এটা জেগাতে কিয় ৰ'টেট কৰি আছে কিয় ৰিভল্ভ কৰি আছে হয়নে নহয় তোমালোকে সেইবিলাক জানিব লাগিব ক্লিয়াৰ য়েছ ছ'লাৰ ছিষ্টেম ক্লিয়াৰ আছে গ্ৰেভিটি কনচেপ্ট ক্লিয়াৰ আছে তোমালোকৰ কি আমাৰ আৰ্থৰ গ্ৰেভিটি কিয় আছে হয়নে ক্লিয়াৰ আছে তোমালোকৰ কি আমাৰ আৰ্থৰ এটা গ্ৰেভিটি যে আছে কিয় আছে হয়নে নহয় অৰ্বিট এটা যে আছে কিয় আছে এনেকৈ গুচি নাযায় প্লেনেটছবিলাক গ্ৰেভিটি ডাঙৰ অবজেক্ট হ'লে গ্ৰেভিটি বেছি সৰু অবজেক্ট হ'লে গ্ৰেভিটি কম এইবিলাক আই হোপ ইউ গাইজ ন' অল দিছ কনচেপ্টছ ভেৰি ক্লিয়াৰলি অ'কে চব মানুহে নকয় কি হৈছে মানুহবিলাকৰ কি হৈছে কোৱা তোমালোকে ক্লিয়াৰ আছে ছ'লাৰ ছিষ্টেম ডেজিৰ ক্লিয়াৰ আছে বাকী কাৰো ক্লিয়াৰ নাই সেইকাৰণে কোনো কোৱা নাই চোৱা তোমালোকে চোৱা ক্লিয়াৰ নাই যদি ক্লিয়াৰ নাই বুলি কোৱা মই এক্সপ্লেইনো কৰি দিম নাই যদি পটাপট তে মই ৰখি নাথাকোঁ হয়নে নাই অ'কে নাও এতিয়া চোৱা যদি তোমালোকৰ এইখিনি কনচেপ্ট ক্লিয়াৰ আছে তে এটা বস্তু বুজা কি যেতিয়া আমি স্পেচৰ কথা কিয় পঢ়ি আছোঁ বিকজ চোৱা এতিয়া বা ইন দ্য আপকামিং ফিউচাৰ স্পেচ ইজ গোয়িং টু বি এ বিগ মেটাৰ অফ কণ্ট্ৰভাৰ্চি ঠিক আছে বিকজ এটা কনচেপ্ট আছে এইটো চব কাৰেণ্ট এফেয়াৰ্ছ হয় মই যি পঢ়াম এভৰিথিং ইজ কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে এটা কনচেপ্ট আছে যোনটোক আমি স্পেচ কলনাইজেশ্যন বুলি কওঁ কি বুলি কওঁ স্পেচ কলনাইজেশ্যন এইটো কি বস্তু হয় স্পেচ কলনাইজেশ্যন
ঠিক আছে তোমালোকে এটা বস্তু কথা শুনিছানে এইটো বুজাৰ আগত তোমালোকে আৰু এটা বস্তু বুজিব লাগিব যোনটোক আমি স্পেচ ৰেচ বুলি কওঁ স্পেচ ৰেচ এতিয়া এই বস্তুটো আফটাৰ দ্য ৱৰ্ল্ড ৱাৰ টু আৰম্ভ হৈ গৈছিলে যেনেকৈ ৱৰ্ল্ড ৱাৰ টু পিছত এটা বস্তু আৰম্ভ হৈছিল আৰ্মছ ৰেচ ঠিক আছে কল্ড ৱাৰৰ যোনটো এৰা আছিল তাতে আৰ্মছ ৰেচ আছিলে ঠিক আছে তো এতিয়া আৰু এটা বস্তু তাৰ লগতে আছে যোনটোক আমি কওঁ স্পেচ ৰেচ তো যিমানবোৰ মেজৰ পাৱাৰফুল কাণ্ট্ৰিজ আছে অফ দ্য ৱৰ্ল্ড USA হৈ গ'ল ৰাছিয়া হৈ গ'ল জাপান হৈ গ'ল ঠিক আছে জাৰ্মানী হৈ গ'ল তো এই কাণ্ট্ৰিবিলাকে স্পেচত চাইনা হৈ গ'ল পটাপট স্পেচত কোনে কিমান মিছন লঞ্চ কৰিব পাৰে সেইটো বহুত মেটাৰ কৰে এতিয়া যেনেকৈ ইণ্ডিয়াই ইছৰোই বহুত ভাল ভাল মিছন যেতিয়া লঞ্চ কৰিছে ৰিচেণ্টলি স্পেণ্ডেক্স মিছনটো লঞ্চ কৰিছে ইছৰোই সেইবিলাক পঢ়িম আমি সেইটো কথা পঢ়িম এতিয়া তো কিয় হৈ আছে কিয় আমাৰ কাণ্ট্ৰিবিলাকে ইমান ক্ৰ'ৰ্ছ এণ্ড ক্ৰ'ৰ্ছ অফ ৰুপিজ কিয় লগাই আছে স্পেচত বিকজ আল্টিমেটলি স্পেচ ইজ গোয়িং টু বি আ মেটাৰ অফ পলিটিক্স আল্টিমেটলি স্পেচতো পলিটিক্স থাকিব এতিয়া আমাৰ এখন কাণ্ট্ৰিয়ে কিমান ছেটেলাইটছ পঠায় ইমান টকা খৰচ কৰে ছেটেলাইটছবিলাকত কিয় কি বেনিফিট পাই আছোঁ আমি ছেটেলাইটছবিলাকে আমাক ইনফৰমেশ্যন দিয়ে ডেটা দিয়ে সেইখিনিটো বুজি পালোঁ তাৰ বাহিৰে কাণ্ট্ৰিবিলাকে এতিয়া ইণ্ডিয়াই ৰিচেণ্টলি এটা কথা পাতি আছে কি ইণ্ডিয়াই গৈ পেলাই ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ নিচিনা এটা স্পেচ ষ্টেচন বনাব ইণ্ডিয়াৰ কাৰণে অকল হয়নে নহয় কিয় বনাব খুজি আছে বিকজ আল্টিমেটলি ইট ইজ অলছ' পৰ্ট্ৰেয়িং দ্য পাৱাৰ অফ আ কাণ্ট্ৰিকে আমি স্পেচখনত কোনে আগতে গৈ পেলাই কেপচাৰ কৰিব পাৰি এৰিয়াত বুজি পাই আছা অনলি পাৱাৰফুল কাণ্ট্ৰিজ কেন ডু ডেট নৰ্মেল সৰু সৰু কাণ্ট্ৰিয়ে সেই বস্তুটো কৰিব নোৱাৰিব তো সেইকাৰণে স্পেচ আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে এতিয়া স্পেচৰ বেনিফিটছ কি আছে বেনিফিটছ চাবৰ কাৰণে আমি অলপমান আগুৱাই চাব লাগিব কি স্পেচৰ বেনিফিটছ কি আছে ঠিক আছে প্ৰথম বেনিফিট হয় লঞ্চিং যদি আমি স্পেচটো কণ্ট্ৰল কৰোঁ আমি ছেটেলাইটছ বেছি পঠাব পাৰিম ঠিক আছে এতিয়া বুজা স্পেচতো এটা লিমিটেড এমাউণ্ট অফ স্পেচ আছে ভালকৈ বুজিবা কনচেপ্টটো ভালকৈ বুজিবা এনেকুৱাটো নহয় কি আমি আৰ্থৰ পৰা ছেটেলাইট পঠাই থাকিম কেতিয়াবা এনেকুৱা হ'ব পাৰে দুটা ছেটেলাইট টক্কৰ খাই গ'ল দুটা ভাঙি থাকিলে হয়নে নহয় তো যোনখন কাণ্ট্ৰিয়ে বেছি ছেটেলাইট পঠাব পাৰিব তাৰ বেছি ইনফৰমেশ্যন থাকিব তাৰ বেছি ইনফৰমেশ্যন পাব বেছি ডেটা পাব বেছি সিহঁতৰ ইনফৰমেশ্যন যদি বেছি পাব ডেটা বেছি পাব হয়নে নহয় তো সিহঁতৰ যোনটো নলেজ হয় সেইটো বেছি থাকিব নৰ্মেল কাণ্ট্ৰিত সিহঁতি মনিটৰিং বেছি কৰিব পাৰিব হয়নে নহয় তো স্পেচ কোনে বেছি কণ্ট্ৰল কৰে কোন মানুহে বেছি ছেটেলাইট পঠায় কোন মানুহে স্পেচটো কণ্ট্ৰল কৰে সেইটো বহুত ইম্পৰ্টেণ্ট হৈছে কোনখন কাণ্ট্ৰিয়ে সেইটো বস্তু বেছি কণ্ট্ৰল কৰে সেইটো বহুত ইম্পৰ্টেণ্ট হৈছে তো এতিয়াৰ ডেটত যদি আমি চাওঁ USA হায়েষ্ট নম্বৰ অফ ছেটেলাইটছ স্পেচত USA আছে দেন ৰাছিয়া দেন চাব গ'লে চাইনা বহুত জল্দি বহুত ছেটেলাইট যদি লঞ্চ কৰি আছে হয়নে নহয় ইণ্ডিয়া 4th বা 5th পজিশ্যনত আহে নট এক্সাক্টলি বিকজ এইবিলাক নাম্বাৰ্ছ বহুত ছিক্ৰেটিভ ৰাখে গভৰ্ণমেণ্টবিলাকে এক্সাক্টলি নেদেখায় কিমান স্পেচত বস্তু আছে সিহঁতৰ ঠিক আছে বিকজ আজিকালি এনেকুৱা টেকন'লজি আছে ছেটেলাইটো শ্বুট ডাউন কৰিব পাৰি ইণ্ডিয়াৰো আছে সেই কেপেবিলিটিটো ঠিক আছে তো সিহঁতি বহুত বস্তু অলপমান লুকাই থয় অ'কে এতিয়া প্ৰথম বস্তু যদি আমি স্পেচৰ কথা পঢ়োঁ ডেট ইজ স্পেচ ইউটিলাইজেশ্যনৰ কথা যদি আমি পঢ়োঁ তেতিয়া ফাৰ্ষ্ট থিং ইজ ছেটেলাইটছ ন হোৱাট আৰ ছেটেলাইটছৰ কথা আই হোপ চবে জানা কি হয় ছেটেলাইটছবিলাক এতিয়া ছেটেলাইটছবিলাক আমি পঠাওঁ কিয় মেজৰ বস্তুটো যোনটো হয় ডেট ইজ কমিউনিকেশ্যন ডেটা ছেটেলাইটছৰ পৰা আমি কি পাওঁ ডেটা পাওঁ এতিয়া বেলেগ ধৰণৰ ছেটেলাইটছ আছে তোমালোকে এটা চাব পাৰে এতিয়া বেলেগ ধৰণৰ ছেটেলাইটছ আছে এটা আছে কমিউনিকেশ্যন ছেটেলাইটছ বেচিকেলি আমি কি কৰোঁ কমিউনিকেশ্যনৰ কাৰণে ইউজ কৰোঁ টেলিফোন চব আমাৰ ছেটেলাইট দিয়ে কানেক্টেড আছে নেভিগেশ্যনৰ কাৰণে ইউজ কৰোঁ ঠিক আছে আৰ্থ অবজাৰ্ভেশ্যন মেপিঙৰ কাৰণে আমি ইউজ কৰোঁ ঠিক আছে জিঅ' ষ্টেচনাৰী যোনবিলাক আমি মেপিঙৰ কাৰণে ইউজ কৰোঁ ছেটেলাইটছবিলাক হয় ছেটেলাইটছৰ কাম বহুত আছে আল্টিমেটলি বস্তুটো কি হয় অনলি ওৱান থিং উই আৰ ৰিচিভিং ইজ ডেটা আমি আল্টিমেটলি পাই কি আছোঁ আমি ডেটা পাই আছোঁ ডেটা পালে কি হয় আমাৰ যোনটো ভিজন হয় আমাৰ যোনটো আমি কিবা এটা বস্তু যদি অবজাৰ্ভ কৰিব লাগে কিবা এটা বস্তু যদি আমি ভালকৈ মনিটৰ কৰিব লাগে ৰেকি কৰিব লাগে আমাৰ এডভান্টেজ আছে ছেটেলাইটছ বেছি থাকিলে আমাৰ তো ডেট ইজ ৱাই স্পেচ ৰেচ ইজ ভেৰি ইম্পৰ্টেণ্ট কোনখন কাণ্ট্ৰিয়ে কিমান জেগা স্পেচত কেপচাৰ কৰিব পাৰে স্পেচ জেগা কেনেকৈ কেপচাৰ কৰিব এনেকুৱাতো নহয় কি আমি স্পেচত গৈ পেলাই কিবা থৈ আহিব পাৰোঁ নোৱাৰোঁ কেনেকৈ থ'ব পাৰোঁ ছেটেলাইটছ যিমান বেছি ছেটেলাইটছ আল্টিমেটলি এতিয়া আৰু এটা বস্তু বাঢ়ি গৈ আছে যোনটোক আমি কওঁ স্পেচ জাংক বুলি ঠিক আছে সিন্স এই কাণ্ট্ৰিবিলাকে লাগাতছে বেছি ছেটেলাইটছ পঠাই আছে ওপৰলৈ তো স্পেচত গৈ পেলাই জাংক একিউমুলেট হৈ আছে বুজি পাই আছা স্পেচত গৈ কি একিউমুলেট হৈ আছে জাংক ছেটেলাইট এটা লিমিটেড লাইফ থাকে ছেটেলাইটটোতো এনেকুৱা নহয় কি গোটেই লাইফ চলি থাকিব এটা সময়তো ছেটেলাইটটো কাম নোহোৱা হৈ যাব তাৰ যোনটো এনাৰ্জি আছে সেইটো কাম নোহোৱা হৈ যাব আনলিমিটেড চ'ৰ্চ অফ এনাৰ্জিটো নাপায় তো সেইবিলাক কি হয় ঘূৰি থাকে এতিয়া কিয় ঘূৰি থাকে বিকজ অফ দি গ্ৰেভিটি আই হোপ তোমালোকে গ্ৰেভিটি কনচেপ্ট জানা গ্ৰেভিটি থাকিলে সেইটো কেতিয়া আৰ্থক অৰ্বিট কৰি আছে তো স্পেচ জাংকো বাঢ়ি গৈছে তো স্পেচ জাংক চাফা কোনে কৰিব মানুহ থৰি না গৈ পেলাই কোনোবা ছুপাৰমেন থৰি না হয় কি কোনোবা ওপৰত গৈ পেলাই স্পেচ জাংক চাফা কৰিব পাৰিব বুজি পাই আছা তো ইয়ালৈকে বুজি পাইছা কি ছেটেলাইটছ আৰ আ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ ইয়ৰ স্পেচ এক্সপ্ল'ৰেশ্যন থিং ছেটেলাইটছৰ ওপৰতে গোটেই খেলটো হয় সেইকাৰণে আমি ইছৰোই আমি যদি চাওঁ বেলেগ ধৰণৰ ছেটেলাইটছ পঠাই আছে বেলেগ কাণ্ট্ৰিৰ কাৰণে সেইবিলাক ছেটেলাইটছ পঠাই আছে কিয় বিকজ ছেটেলাইটছ আৰ ইণ্ডিকেশ্যন কি এখন কাণ্ট্ৰিয়ে কিমান জেগা স্পেচত কেপচাৰ কৰি থ'ব আই হোপ আই এম ক্লিয়াৰ টিল নাও সবাই ইয়ালৈকে বুজি পাই আছা এতিয়া আৰু বস্তু আছে আমি আৰু বস্তুত সোমাম এতিয়া লাহে লাহে আই হোপ সবাই ইয়ালৈকে বুজি পাইছা ঠিক আছে
ইম্পৰ্টেঞ্চ অফ ছেটেলাইটছ বুজি পাইছা ছেটেলাইটছে অকল আমাক ইনফৰমেশ্যন দি থকা নাই বুজি পালা ইনফৰমেশ্যনটো দি আছে সেইটোতো হয় তোমালোকে চালা বেলেগ বেলেগ ধৰণৰ ছেটেলাইটছ আছে ইনফৰমেশ্যন আমাক দি আছে ছেটেলাইটছবিলাকে তাৰ লগতে ডেটাতছে বেছি ইম্পৰ্টেণ্ট ইট ইজ কেপচাৰিং দ্য স্পেচ ইন স্পেচ বুজি পালা দ্যাট ইজ মোৰ ইম্পৰ্টেণ্ট কি এখন কাণ্ট্ৰিৰ যিমান বেছি ছেটেলাইটছ সিমান বেছি ডেটা এখন কাণ্ট্ৰিয়ে পাব ভেৰি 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 ইম্পৰ্টেণ্ট অ'কে আপুনি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছতো কৈছিলে ৰিচোৰ্চেছ অফ জিঅ' পলিটিক্স চ' আল্টিমেটলি এই গোটেই বস্তুবিলাক ছায়েন্স এণ্ড টেক ইজ অলছ' এ মেটাৰ অফ জিঅ' পলিটিক্স অনলি যদি মই ক'ব যাওঁ যি বস্তু হৈ আছে ঠিক আছে এভৰিথিং জিঅ' পলিটিক্স ইজ ইণ্টাৰেষ্টেড ইন এভৰিথিং স্পেচ ৰেচ ইজ এ ডাইৰেক্ট মেটাৰ অফ জিঅ' পলিটিক্স ঠিক আছে কোনখন কাণ্ট্ৰিৰ ডমিনেঞ্চ বেছি ইট অল ডিপেণ্ডছ অন জিঅ' পলিটিক্স ঠিক আছে চব জিঅ' পলিটিক্সৰে খেল হয় আল্টিমেটলি যদি মই ক'ব যাওঁ ঠিক আছে তোমালোকৰ যদি ইণ্টাৰেষ্ট আছে মই আৰু অলপ ক'ব পাৰোঁ জিঅ' পলিটিক্সৰ ওপৰত কি আমাৰ কাণ্ট্ৰিবিলাকে কেনেকৈ স্পেচটো ইউজ কৰে ফৰ দেয়াৰ বেনিফিট ঠিক আছে চবৰে যদি ইণ্টাৰেষ্ট আছে অ'কে মানুহবিলাকৰ এনাৰ্জিটো অলপমান কম দেখা পাইছোঁ মই কি হৈছে অ'কে এনিৱেজ তো ইয়ালৈকে চবৰে ক্লিয়াৰ হৈছে আই হোপ কাৰো একো ডাউট নাই চবে ইয়ালৈকে বুজি পাইছা কি হয় ছেটেলাইটছৰ ইম্পৰ্টেঞ্চ কি হয় এতিয়া আমি চাইছোঁ কি হোৱাট আৰ দ্য ডিফাৰেণ্ট টাইপছ অফ ছেটেলাইটছ ঠিক আছে এতিয়া এটা আছে নেচাৰেল ছেটেলাইট এটা আছে মেন মেড ছেটেলাইট এতিয়া নেচাৰেল ছেটেলাইট মানে কি এনিথিং দেট ইজ ৰিভলভিং এৰাউণ্ড দ্য আৰ্থ যোনটো মানুহে বনোৱা নাই সেইটো আমি নেচাৰেল ছেটেলাইট বুলি কওঁ ঠিক আছে ৰিভলভিং এৰাউণ্ড দ্য আৰ্থ মানে কোনটো হয় এটা বস্তুৱে আমাৰ আৰ্থক কিহে ৰিভল্ভ কৰে মুনটোৱে ৰিভল্ভ কৰে দেট ইজ হোৱাট আ নেচাৰেল ছেটেলাইট ঠিক আছে বহুত এনেকুৱা কমেটছ আৰু মিটিয়ৰ্ছ আছে যোনবিলাকে আৰ্থটোক ৰিভল্ভ কৰি থাকে ঠিক আছে কমেটছ এণ্ড মিটিয়ৰত সদায় এনেকৈ আৰ্থত নপৰে এইবিলাক কমেটছ এণ্ড মিটিয়ৰত কেতিয়াবা আৰ্থক ৰিভল্ভো কৰে ঠিক আছে তো সেইবিলাক কি হয় নেচাৰেল ছেটেলাইটছ হয় মুন ইজ এ নেচাৰেল ছেটেলাইট অফ দি আৰ্থ হয়নে নহয় এতিয়া যোনবিলাক মানুহে পঠাইছে সেইবিলাক সিহঁতি কিবা এটা অবজেক্টিভৰ কাৰণে পঠাইছে কিবা এটা কামৰ কাৰণে পঠাইছে এণ্ড মানুহ চোৱা মেন ইজ অলৱেজ চেলফিছ সিহঁতি নিজৰ ফাইদাৰ কাৰণে কাম কৰে এনে কিয় বস্তু পঠাব ওপৰলৈ ইমান লাখ টকা খৰচ কৰি পেলাই কিয় এটা বস্তু পঠাব তো ছেটেলাইটৰ মেইন কামটো হ'ল ডেটা আল্টিমেট কামটো হ'ল কি আমাক ডেটা লাগে ডেটা কিহৰ কাৰণে লাগে বেলেগ বেলেগ বস্তুৰ কাৰণে লাগে তোমালোকে আজিকালি মোবাইল ফোন ইউজ কৰা কিহৰ দি চলি আছে ছেটেলাইট কমিউনিকেশ্যন ঠিক আছে যি এভৰিথিং ইন এনিথিং নেভিগেশ্যন টেকনলজিজ তোমালোকে গুগল মেপ চাই আছা কি ৰাস্তাটো কোনফালে হয় কোনে দেখাই আছে ছেটেলাইটে দেখাই আছে বুজি পাই আছা তো আল্টিমেটলি ইটছ এ গেম অফ ডেটা ঠিক আছে যিমান বেছি ছেটেলাইটছ সিমান বেছি স্পেচ মই কেপচাৰ কৰিছোঁ স্পেচত আৰু সিমান বেছি ডেটা এখন কাণ্ট্ৰিয়ে পাব তো এইখিনিতো তোমালোকে বুজি পালা এতিয়া তোমালোকে বুজি পাব লাগিব কি ছেটেলাইটবিলাক কোনবিলাক অৰ্বিটত থাকে যেনেকৈ তোমালোকে জানা সেইকাৰণে মই সুধিছোঁ তোমালোকৰ এইবিলাক নলেজ ক্লিয়াৰ আছে নে নাই কি আৰ্থখনে ছানটোৰ এৰাউণ্ডত ৰিভল্ভ কৰি আছে ইট হেজ এ পাৰ্টিকুলাৰ অৰ্বিট হয় নে নহয় এতিয়া অৰ্বিটবিলাক কিয় ফৰ্ম হয় তোমালোকে সেইটো জানানে মোক আনচাৰ কৰাচোন অলপ তোমালোকক সোধোঁ মই ঠিক আছে চব যদি মই কৈয়ে দিওঁ ইণ্টাৰেষ্টিং কেনেকৈ হ'ব তোমালোকে মোক কোৱা কি হোৱাই ইজ দেৰ আ অৰ্বিট আৰ্থখনে যে ছানৰ এৰাউণ্ডত ৰিভল্ভ কৰি আছে কিয় কৰি আছে আৰ্থখন এনেকৈ গুচি নাযায় বেলেগ ফালে ৰিভল্ভে কিয় কৰি আছে টেল মি হোৱাই ইজ দেৰ আ অৰ্বিট য়েছ ছাৰ অলপ কৈ দিয়ক ছাৰ আপোনাৰ আই আৰ ক্লাছ কৰিব মন আছে মোৰো আই আৰ কৰাব বহুত মন আছে আই আৰ কৰাব পালেতো মই ভালেই পাওঁ হয়নে মই থৰি বেয়া পাম আই আৰ কৰাব হ'লে ঠিক আছে মই ক'ম অলপমান মই আই আৰৰ কথা ক'ম কি কাণ্ট্ৰিবিলাকে কেনেকৈ স্পেচক ইউজ কৰে ঠিক আছে বেলেগ বেলেগ ধৰণে মিলিটাৰী আল্টিমেটলি চোৱা আই আৰৰ এটা বহুত ডাঙৰ পাৰ্ট স্পেচ হয় স্পেচ টেকনলজিজ ঠিক আছে যোনখন কাণ্ট্ৰিয়ে স্পেচ টেকনলজি বনাব মই কৈ আছোঁ তোমালোকে প্ৰথম এই বস্তুটো আনচাৰ কৰিলোঁ দেন মই অলপমান তোমালোক আই আৰৰ কথা কৈ আছোঁ ঠিক আছে প্ৰথম তোমালোকে মোক কোৱা কি যদি মই তোমালোক ক'ব লাগে আই আৰৰ কথা তোমালোকে মোক কোৱা কি এটা অৰ্বিট কিয় আছে পটককৈ দেই চবেই কোৱা টাইম ৱেষ্ট নকৰিবা বেছি পটাপট কোৱা হোৱাই ইজ দেয়াৰ আ অৰ্বিট ডিপ ডেকা গ্ৰেভিটি য়েছ চিম্পল আনচাৰ গ্ৰেভিটি আছে কাৰণে অৰ্বিট আছে গ্ৰেভিটি নাথাকিলে অৰ্বিট নাথাকিলে হয় এজ চিম্পল এজ দেট ভেৰি গুড আই হোপ তুমি জানা কি গ্ৰেভিটিৰ কাৰণে কিয় আছে মই সেইটো নেদেখাওঁ আৰু ঠিক আছে আই হোপ তোমালোকে জানা কি গ্ৰেভিটি কিয় আছে ঠিক আছে চবে জানানে এজন মানুহে ক'লা বাকীবিলাক কি হ'ল 30জন মানুহে চাই আছা ভাই দিয়া কোনোবা এজন মানুহে দিছা অকল অ'কে তো চিম্পল অৰ্বিটছ ফৰ্ম হয় বিকজ অফ গ্ৰেভিটি এণ্ড গ্ৰেভিটি কিহৰ ওপৰত ডিটাৰমাইন কৰে গ্ৰেভিটি ডিটাৰমাইন কৰে এটা অবজেক্টৰ মাছৰ ওপৰত ঠিক আছে যেনেকৈ অলপমান বুজাই দিওঁ যোন মানুহে নাজানে ক'ব লাজ কৰি আছে এতিয়া বহুত মানুহে নাজানে আই এম ডেম চিয়'ৰ ঠিক আছে কি গ্ৰেভিটি কি হয় বহুত মানুহে নাজানে এতিয়া কি হয় কি গ্ৰেভিটি ইজ লাইক চোৱা এটা স্পেচ টাইমৰ এটা ফেব্ৰিক থাকে স্পেচ ইজ লাইক আ ফেব্ৰিক স্পেচ মানে কি ইটছ আনলিমিটেড হয়নে নহয় ইটছ লাইক আ ফেব্ৰিক এনেকুৱা এখন ফেব্ৰিকৰ নিচিনা হয় তো মই যদি এক্সাম্পল দিওঁ গিভ মি 1 ছেকেণ্ড ছাপ'জ কৰা এই পেপাৰখন চবে দেখা পাই আছা এই পেপাৰখন এটা ফেব্ৰিক হয়
ঠিক আছে এতিয়া এই পেপাৰখনৰ ওপৰত যদি মই কিবা এটা বস্তু পেলাই দিওঁ সি এটা গাঁত ফৰ্ম কৰি দিওঁ পেপাৰখন ফল্ড হৈ যাবনে এইটোকে আমি কওঁ স্পেচ ফল্ডিং স্পেচ ইট বেণ্ড স্পেচ বেণ্ডিং অফ স্পেচ ঠিক আছে স্পেচটো বেণ্ড হয় বেণ্ডটো কিহৰ ওপৰত ডিটাৰমাইন কৰে অবজেক্টটো যোনটো মই পেলাম যে ছাপ'জ মই পেনটো পেলাইছোঁ পেনটো পৰিলে ইয়াতে এটা কি হ'ব গাঁত এটা ফৰ্ম কৰিব এতিয়া এই অবজেক্টটো যিমান ভাৰী সিমান ডাঙৰ গাঁত ফৰ্ম কৰিব সৰু অবজেক্ট হ'লে সৰু গাঁত ফৰ্ম কৰিব ডাঙৰ হ'লে বেছি তললৈ যাব তো এই তললৈ যেতিয়া গ'লোঁ এই যোনটো ক্ৰিয়েট হ'ল এই যোনটো ভেকিউম ক্ৰিয়েট হ'ল সেইটোকে আমি গ্ৰেভিটি বুলি কওঁ একদম চিম্পলকৈ বুজাই দিছোঁ ঠিক আছে তো গ্ৰেভিটিৰ কাৰণে অৰ্বিট আছে ঠিক আছে অৰ্বিটবিলাক ফৰ্ম হয় বিকজ অফ গ্ৰেভিটি এতিয়া আৰ্থেও বহুতকেইটা অৰ্বিট ক্ৰিয়েট কৰে মুনটো আৰ্থক ৰিভল্ভ কৰি আছে বিকজ ইটছ আ অৰ্বিট অৰ্বিট ইজ ফৰ্মিং বিকজ অফ দি গ্ৰেভিটি অফ দি আৰ্থ তো এই ছেটেলাইটবিলাকো যেতিয়া আমি স্পেচত এৰি দিওঁ ছেটেলাইটবিলাকত ইফাল গুচি যাব পাৰে ন নোৱাৰে কিয় বিকজ আমি ছেটেলাইটটোক সেই অৰ্বিটটোত আৰ্থে যিমানবোৰ অৰ্বিট ফৰ্ম কৰি আছে এতিয়া অৰ্বিট কেনেকৈ ফৰ্ম কৰি আছে সেইটো গ্ৰেভিটিৰ কেলকুলেশ্যন আছে মেথামেটিক কেলকুলেশ্যন আছে ঠিক আছে তো আৰ্থৰ অৰ্বিটকেইটা আমি জানিব লাগিব আৰ্থে কেনেকুৱা ধৰণৰ অৰ্বিট ফৰ্ম কৰে যেনেকৈ তোমালোকে যেতিয়া ছেটেলাইটবিলাক চাবা যেতিয়া ছেটেলাইট এটা লঞ্চ কৰে সেইটো কোৱা যায় কি কোনটো অৰ্বিটত সেই ছেটেলাইটটো এৰিব লাগে যেনেকৈ ল' আৰ্থ অৰ্বিট হাই আৰ্থ অৰ্বিট লুনাৰ চিংক্ৰনাছ অৰ্বিট জিঅ' চিংক্ৰনাছ অৰ্বিট তো বেলেগ ধৰণৰ অৰ্বিট আছে তো লেটছ টেক আ লুক এট দি অৰ্বিটছ কি কেনেকুৱা ধৰণৰ অৰ্বিট আছে অ'কে তো এইবিলাক কৰাৰ আগতে মই এটা সৰু বস্তু তোমালোকক কৈ দিছোঁ কি ইয়াতে এটা চিংকল এখন মই পেজ এখন আনিছোঁ যাতে তোমালোকৰ অৰ্বিটবিলাক আছে চোৱা আৰ্থেও বহুতকেইটা অৰ্বিট ফৰ্ম কৰে স্পেচত ঠিক আছে তো ইয়াতে সবতছে ফেমাছ যোনকেইটা হয় দ্যাট ইজ দ্য আৰ্থ ল' আৰ্থ অৰ্বিট এণ্ড দ্য হাই আৰ্থ অৰ্বিট তো আৰ্থখন এনেকৈ ঘূৰি আছে এনেকৈ আমাৰ আৰ্থখন ঘূৰি আছে ঠিক আছে এণ্ড ইটছ অলছ' ৰিভলভিং এৰাউণ্ড দ্য ছান তো ইট ইজ ক্ৰিয়েটিং এ অৰ্বিট ছেটেলাইট এটা যদি লাগে যোনখনে আৰ্থখনক ঘূৰিব লাগিব সেইটো এনেকৈ ঘূৰিব লাগিব সেইটোক আমি কি বুলি কওঁ পলাৰ অৰ্বিট তো যেতিয়া প'ল টু প'ল এটা ছেটেলাইট ঘূৰে সেইটোক আমি কি বুলি কওঁ পলাৰ অৰ্বিট বুজি পাই আছা একদম চিম্পল হয় কনচেপ্টবিলাক একদম চিম্পলি বুজা এইটো হয় চোৱা পলাৰ অৰ্বিট এই আৰ্থখন এনেকৈ ঘূৰি আছে এনেকৈ গৈও আছে তো এই প'লটো এটা নৰ্থ প'ল ইয়াতে আছে চাউথ প'ল যদি কিবা এটা বস্তু ইয়াৰ পৰা ইয়ালৈ এইটো চোৱা প'ল টু প'ল কিবা এটা ছেটেলাইট গৈ আছে এইটোক আমি কি বুলি কওঁ পলাৰ অৰ্বিট এতিয়া এটা আছে নিয়াৰ পলাৰ অৰ্বিট এটা আছে ফাৰ পলাৰ অৰ্বিট ডিপেণ্ডছ যদি প'লৰ ওচৰতে যায় নিয়াৰ পলাৰ অৰ্বিট দূৰেদি যায় হাই পলাৰ অৰ্বিট ডিপেণ্ডছ ঠিক আছে চিমিলাৰলি এটা বস্তু আছে যোনটোক আমি কওঁ ইকুৱেটৰিয়েল অৰ্বিট এতিয়া আৰ্থৰ মাজেদি এটা লাইন যায় যোনটোক আমি ইকুৱেটৰ বুলি কওঁ জিঅ'গ্ৰাফীত পঢ়িছে তোমালোকে তো জিঅ'গ্ৰাফী নলেজ থকাটো বহুত ইম্পৰ্টেণ্ট এইবিলাক বস্তু বুজিবৰ কাৰণে ঠিক আছে তো কিবা এটা ছেটেলাইট যদি প'ল টু প'ল নাযায় এনেকৈ আৰ্থখন এখন আৰ্থ হয় এটা ছেটেলাইট যদি এনেকৈ গৈ আছে এইটোক আমি কি বুলি ক'ম ইটছ আ পলাৰ অৰ্বিট কিন্তু আৰ্থৰ ছাইড বাই ছাইড গৈ আছে এনেকৈ ঘূৰি আছে আৰ্থখনৰ সেইটোক আমি কি বুলি ক'ম আমি সেইটোক ক'ম ইকুৱেটৰিয়েল অৰ্বিট ঠিক আছে ইকুৱেটৰিয়েল অৰ্বিট মানে আৰ্থৰ ছাইডে ঘূৰি আছে ওপৰৰ পৰা তললৈ ঘূৰা নাই ছাইডে ঘূৰি আছে সেইটোক আমি কি বুলি ক'ম ইকুৱেটৰিয়েল অৰ্বিট এতিয়া সেইটো যদি বেছি ওচৰলৈ যায় আমি ক'ম কি ল' ইকুৱেটৰিয়েল অৰ্বিট যদি দূৰেদি যায় আমি সেইটো ক'ম হাই ইকুৱেটৰিয়েল অৰ্বিট ওচৰ আৰু দূৰটো দি সেইটো বস্তু মেটাৰ কৰি দিয়ে সেইটোক আমি কওঁ ল' আৰ্থ অৰ্বিট হাই আৰ্থ অৰ্বিট যদি কিবা এটা কম এৰিয়া কভাৰ কৰিব আছে মই ওচৰত ৰাখিম যিমান ওপৰলৈ গুচি যাম সিমান বেছি এৰিয়া কভাৰ কৰিব পাৰিম বুজি পালা চিম্পল দেন এটা অৰ্বিট আছে যোনটোক আমি কওঁ জিঅ' চিংক্ৰনাছ অৰ্বিট ঠিক আছে জিঅ' চিংক্ৰনাছ অৰ্বিট মানে এই দূৰেদি একদম দূৰেদি এটা লাইন দেখা পাই আছা আৰ্থৰ বহুত দূৰেদি ইট ইজ বিয়ণ্ড দ্য কাৰ্বন লাইন কিবা এটা বস্তু ঘূৰি আছে আৰ্থৰ ছাইডেদি ঘূৰি আছে বহুত দূৰেদি সেইটোক আমি কি বুলি কওঁ জিঅ' চিংক্ৰনাছ অৰ্বিট আৰ্থৰ ইন চিংক আৰ্থখন এনেকৈ ঘূৰি আছে এনেকৈ আৰ্থখন ঘূৰি আছে তাৰ ছাইড লগে ছেটেলাইটটো গৈ আছে বাট বহুত দূৰেদি সেইটোক আমি কি বুলি কওঁ জিঅ' চিংক্ৰনাছ অৰ্বিট বুজি পালা তো আই হোপ চবে অৰ্বিটবিলাক বুজি পালা there are various orbit which is created due to the gravity in space ঠিক আছে gravity of earth in space and সেই অৰ্বিটবিলাক তোমালোকে জানিব লাগিব বিকজ ছেটেলাইট এটা যদি এৰা যায় পাৰ্টিকুলাৰ অৰ্বিট এটাত প্লেচ কৰা যায় বুজি পালা তো প্ৰথম তোমালোকে বুজি পালা কি অৰ্বিটবিলাক কেনেকুৱা ঠিক আছে অ'কে তো এতিয়া বহুতে আয়াৰৰ কথা অলপ জানিব খুজিছিলে মই কৈ দিওঁ ঠিক আছে এতিয়া চোৱা এটা ইন স্পেচ অৰ ইন থিয়ৰী এটা বস্তু আছে যোনটোক আমি কওঁ কাৰ্ডাছেভ স্কেল অফ ডেভেলপমেণ্ট বুলি ঠিক আছে কাৰ্ডাছেভ স্কেল অফ ডেভেলপমেণ্ট গুগল কৰি ল'ব পাৰা তোমালোকে আনচাৰটো চাব পাৰা সেইটোৱে ডিটাৰমাইন কৰে কি এটা প্লেনেট কিমান বেছি এডভান্সড এইবিলাক তোমালোকৰ চিলেবাছত ভাই এইবিলাক কুৱেশ্যন কেতিয়াও নুসুধে ঠিক আছে বহুত বেছি ডিটেইলড হয় যাৰ নলেজ ল'ব মন আছে আয়াৰৰ ওপৰত সিহঁতি বুজা কাৰ্ডাছেভ স্কেল অফ ডেভেলপমেণ্ট এইটো দেখায় কি এটা প্লেনেট কিমান বেছি এডভান্সড হয় বুজি পাই আছা এটা প্লেনেট কিমান বেছি এডভান্সড হয় এতিয়া আৰ্থত লিমিটেড এমাউণ্ট অফ ৰিচোৰ্চেছ আছে বুজি পালা ইনফাইনাইট এমাউণ্ট অফ ৰিচোৰ্চেছটো নাই তো এটা পইণ্টত গৈ চবেই জানে কি ৰিচোৰ্চেছ উইল ৰান আউট যোনবিলাক আমাৰ ফচিল ফুৱেলছ আছে আমাৰ ৰিচোৰ্চেছ আছে এতিয়া আমি ৰিচোৰ্চেছ ক'ৰ পৰা এক্সট্ৰেক্ট কৰোঁ আইদাৰ আমি সাগৰৰ পৰা এক্সট্ৰেক্ট কৰোঁ দ্যাট ইজ দি আল্টিমেট চ'ৰ্চ অফ ৰিচোৰ্চেছ বিকজ এই আমাৰ গোটেই আমাৰ সাগৰ দিয়ে কাভাৰ্ড আছে বেছিভাগ ৱৰ্ল্ডখন হয় নে তাৰ পৰা এক্সট্ৰেক্ট কৰি আছোঁ কিমান এক্সট্ৰেক্ট কৰি আছোঁ এটা লিমিট থাকিব সেইটোৰ বিয়ণ্ড ডেটটো ইউ কেনট এক্সট্ৰেক্ট
হয়নে নহয় তেতিয়া আমি ৰিসোৰ্সেছ ক'ৰ পৰা বিচাৰিম তেতিয়া আমি ৰিসোৰ্সেছ ক'ত পাম বুজি পালা তেতিয়া আমি উই হেভ টু লুক টুৱাৰ্ডছ আদাৰ ফৰ্ম অফ এনাৰ্জি বুজি পালা যেনেকৈ আজিকালি আমি অল্টাৰনেট চ'ৰ্চেছ অফ এনাৰ্জিৰ কথা পাতি আছোঁ কি অল্টাৰনেট চ'ৰ্চেছ অফ এনাৰ্জি কি হ'ব পাৰে ঠিক আছে তো সেনেকৈ যদি আমি চাওঁ দেন উই আৰ টকিং এবাউট কলনাইজিং আদাৰ প্লেনেটছ যে ইলন মাস্কে এটা বস্তু কৈ থাকে কি আমি মাৰ্চত গৈ পেলাই থাকিম মাৰ্চত মাটি কিনি আজি মাজতে ওলাইছিল কি মাৰ্চত মানুহে মাটি কিনি আছে ভাবা আমাৰ মানুহবিলাকতো বেলেগ এটা হাইপ চলি থাকে ঠিক আছে এতিয়া ইমান মিছন যে আমাৰ মুনলৈ পঠায় ঠিক আছে মুনত বহুত মিছন পঠাই আছে আমাৰ এটাৰ পিছত এটা চন্দ্ৰয়ান 1 2 3 4 মুনটো কিয় ষ্টাডি কৰি আছে সিহঁতি বিকজ এটা পইণ্টত গৈ পেলাই আৰ্থ উইল বি ইনহেবিটেবল বুজি ভালকৈ বুজা এটা পইণ্টত গৈ পেলাই আৰ্থ উইল বি ইনহেবিটেবল এতিয়া এইটো আপকামিং 100 ইয়াৰ্ছত নহ'বও পাৰে বা আপকামিং 200 ইয়াৰ্ছত নহ'ব পাৰে বাট আফটাৰ 200-300 ইয়াৰ্ছ ইট উইল ষ্টাৰ্ট টু হেপেন বিকজ ৰিচোৰ্চেছ যিমান আমি ডিটৰিয়েট কৰিম সিমান আৰ্থৰ এটমছফিয়াৰত থাকিব নোৱাৰা হৈ যাব এণ্ড প্লাছ আৰু এটা বস্তু মন কৰা কি এটা পইণ্টত আমাৰ হিষ্ট্ৰী যেতিয়া মই পঢ়াইছিলোঁ তোমালোক এটা বস্তু পঢ়াইছিলোঁ মই তোমালোক কৈছিলোঁ আইচ এজ বুলি হয়নে আইচ এজৰ সময়ত কি চলি আছিল গ্ল'বেল কুলিং ভালকৈ বুজি গৈ থাকা দেই এইবিলাক কাম বহুত ইন ডেপথ জিঅ' পলিটিক্স হয় গ্ল'বেল কুলিঙৰ পিছত কি আৰম্ভ হ'ল গ্ল'বেল ৱাৰ্মিং লাহে লাহে কি হ'ব ধৰিলে আৰ্থখন গৰম হ'ব ধৰিলে এতিয়া আমাৰ কি ফেজ চলি আছে গ্ল'বেল ৱাৰ্মিং ফেজ চলি আছে বুজি গৈ থাকা এটা পইণ্টত গৈ পেলাই এনেকুৱা হৈ যাব কি আমাৰ গোটেই গ্লেচিয়াৰ্ছ মেল্ট কৰি যাব এণ্ড চি লেভেল উইল ইনক্ৰিজ এণ্ড দ্য এণ্টায়াৰ লেণ্ড যোনবিলাক আমাৰ কণ্টিনেণ্টছ আছে দে উইল গেট ছাবমাৰ্জড আণ্ডাৰ দ্য চিজ তেতিয়া আৰ্থ উইল বি ইনহেবিটেবল বুজি পাই আছা তো উই নিড আদাৰ চ'ৰ্চেছ এইটো মানুহ নৰ্মেল মানুহে ৰিয়েলাইজ কৰা নাই অলছ' ন' বহুত মানুহে ৰিয়েলাইজ নকৰে তো তেতিয়া আমি উই হেভ টু লুক টু দ্য ষ্টাৰ্ছ যেনে কাৰণে লুক টু দ্য ষ্টাৰ্ছ গতিকে আমি বেলেগ অল্টাৰনেট বিচাৰিব লাগিব কি কেনেকৈ হাউ উইল উই ছাৰ্ভাইভ এনেকৈতো পানী তলতো আমি ছাৰ্ভাইভ কৰিব নোৱাৰোঁ হয়নে নহয় তো উই হেভ টু লুক ফৰ আদাৰ চ'ৰ্চেছ সেইকাৰণে মুনত ইমান এক্সপ্ল'ৰেশ্যন চলি আছে কেন উই মেক দ্য মুন হেবিটেবল চ' এটা পইণ্টত আৰ্থো হেবিটেবল নাছিলে মানুহৰ কাৰণে আৰ্থ হেবিটেবল বনিলে থ্ৰু চাৰ্টেইন প্ৰচেছেছ সেই প্ৰচেছেছবিলাক কৰিব পাৰি ইন আদাৰ প্লেনেটছ এজ ৱেল যেনেকৈ ফৰ এক্সাম্পল মাৰ্চ কেন বি মেড হেবিটেবল তাৰ বেলেগ বেলেগ উপায় আছে এটা চবতছে ইজি উপায় হয় কি মাৰ্চৰ যোনকেইটা প'ল হয় ন প'লত তোমালোকে নিউক্লিয়াৰ বম্ব পেলাই দিয়া তাতে ৰেডিয়েশ্যন ফ্লেড হ'ব ৰেডিয়েশ্যন স্প্ৰেড হোৱাৰ লগে লগে ইটছ আ হোল চাইকেল অফ এটমছফিয়াৰ ক্ৰিয়েশ্যন উইল ষ্টাৰ্ট দ্য মোমেণ্ট দ্য প্লেনেট হেজ এ এটমছফিয়াৰ ইট ইজ হেবিটেবল বুজি পাই আছে এইটো চাইণ্টিফিক বস্তু বহুত আছে নট গেটিং ইন টু দ্য চায়েন্স অফ ইট এতিয়া কাণ্ট্ৰিজবিলাকে সেই বস্তুটো বুজি পাইছে কি এটা পইণ্টৰ পিছত গৈ পেলাই এই যিমান ৰিচোৰ্চেছৰ কাৰণে আমি কাজিয়া কৰি আছোঁ ন ডেট উইল বি ইনভেলিড বুজি পাই আছে ডেট উইল বি ইনভেলিড বিকজ এটা পইণ্টত গৈ পেলাই এই ৰিচোৰ্চেছৰ কাৰণে যে আমি কাজিয়া কৰি আছোঁ ডেট ইজ এট মেক্স 50 ইয়াৰ্ছ বাট জিঅ' পলিটিক্সত আমি 100-200 ইয়াৰ্ছ আগৰ কথা ভাবোঁ ঠিক আছে 100 বছৰ আগৰ কথা ভাবোঁ বুজি পালা তো এই যোনবিলাক ফচিল ফুৱেলছ অইল পেট্ৰলিয়াম এইবিলাকৰ কাৰণে যে আমি কাজিয়া কৰি আছোঁ ডেট ইজ এট মেক্স ডেট উইল লাষ্ট ফৰ 50 more years 50 more yearsও লাষ্ট নকৰে যদি আমি চাব যাওঁ তো উই হেভ টু লুক টু দ্য স্পেচ ফৰ হেবিটেশ্যন আমি কোনটো জেগা হেবিট কৰিব পাৰোঁ এতিয়া এনেকৈ হৈ যায় ন স্পেচৰ যোনটো টেৰিটৰী হয় ডেট ইজ নট বিন হেবিটেড ডেট ইজ নট ইনহেবিটেড মানে কোনো মানুহ থকা নাই তাতে ঠিক আছে তো যোন মানুহ আগতে গৈ পাই সি বেছি এৰিয়া কেপচাৰ কৰিব পাৰিব এতিয়া মুনত যে ইমান মিছন পঠাই থাকে এতিয়া আমি চাম মুনত কি মিছন পঠায় মুনত ইমান বেছি মিছনছ পঠাই থাকে হয়নে কিয় পঠাই আছে কাণ্ট্ৰিবিলাকে চবেই মুনত যাব খোজে কিয় যোনে যাব পাৰিব যোনে তাতে এৰিয়া কেপচাৰ কৰিব পাৰিব সি যেতিয়া তাকে সেইটো হেবিটেবল বনাই দিম তাৰ বেছি এৰিয়া থাকিব বুজি পাই আছা দ্যাট ইজ গোয়িং টু বি দ্য ফিউচাৰ বহুত মানুহ এই কথাটো নাজানে নৰ্মেল মানুহৰ সেইটোৰ একো মতলবো নাই সেই বস্তুৰ লগত নালাগেও থাকিব বাৰু সেইটো কোৱা নাই মই চবে জানিব লাগে বাট এটলিষ্ট ইউ শুড বি এৱেৰ কি জিঅ' পলিটিক্সত চলি কি আছে সেইকাৰণে স্পেচ ৰেচ হৈ আছে কি আমি যিমান পাৰোঁ মিছনছ পঠাওঁ যিমান জল্দি পাৰোঁ সেই বায়'লজিটো বুজি পাওঁ বুজি পালা যেনেকৈ চাইনাই ৰিচেণ্টলি এটা এক্সপেৰিমেণ্ট কৰিছে য'ত সিহঁতি স্পেচত প্লাণ্টছ গ্ৰ' কৰি দেখাইছে কোনবিলাক কণ্ডিশ্যনছৰ আণ্ডাৰত স্পেচত প্লাণ্টছ গ্ৰ' কৰিব পাৰে বুজি পালা কিয় কৰি আছে সিহঁতি এইবিলাক বস্তু বিকজ সিহঁতিও জানে এটা পইণ্টত গৈ পেলাই আমাৰ আৰ্থ উইল ন' লংগাৰ বি হেবিটেবল ঠিক আছে ঠিক আমি বেলেগ জেগাত গৈ পেলাই কলনাইজ কৰিবই লাগিব ঠিক আছে এণ্ড যোনে আগতে গৈ পায় সিহঁতি আগতে কলনাইজ কৰিব পাৰিব বেছি এৰিয়া কেপচাৰ কৰিব পাৰিব দ্যাট ইজ দ্য ইম্পৰ্টেঞ্চ এতিয়া তোমালোকৰ কি লাগিছে যোনবিলাক ছেটেলাইট আমি পঠাই আছোঁ ছেটেলাইটে অকল আৰ্থক অবজাৰ্ভ কৰিবৰ কাৰণে ছেটেলাইট পঠাই আছোঁ আমি বেলেগ প্লেনেটছকো অবজাৰ্ভ কৰিবৰ কাৰণে ছেটেলাইট পঠাই আছোঁ তোমালোকে সেই বস্তুটো ৰিয়েলাইজ কৰা নাই সেইটো বস্তু নৰ্মেলি জিঅ' পলিটিক্সত নকয় বাট কৈ আছোঁ তোমালোকক ঠিক আছে জাষ্ট জানি থোৱা ঠিক আছে ইমান ডেপথত জানিব নালাগে বাট জানি থোৱা বস্তুবিলাক বুজি পালা চবে বুজি পাইছা ক্লিয়াৰ এতিয়ালৈকে আই হোপ চবে অলপমান জিঅ' পলিটিক্স বুজি দেখা পালা কিমান ইণ্টাৰেষ্টিং হয় এতিয়া জাষ্ট মই অলপ কথা কৈ আছোঁ বহুত বস্তু আছে মই ক'ব খোজোঁ বাট মোৰো কিছুমান লিমিটেশ্যন আছে চব কথা মই অ'পেনলি ক'ব নোৱাৰোঁ ইউটিউব ইজ এ অ'পেন প্লেটফৰ্ম ঠিক আছে চব কথা অ'পেনলি ক'ব নোৱাৰি আউটাৰ স্পেচ চোৱা চিম্পল কাহানী এতিয়ালৈকে স্পেচৰ এটা এক্সিষ্টিং ট্ৰিটি কোনো নাই ট্ৰিটি কি হয় ট্ৰিটি ইজ জাষ্ট এ এগ্ৰিমেণ্ট কোনটো মানুহে এগ্ৰিমেণ্ট মানিছে আজিলৈকে মোক জাষ্ট ইমানখিনি কথা কোৱা চোৱা প্ৰথমত এটা
এটা ইনষ্টিটিউশ্যন বনিছিল যোনটোক আমি কওঁ লিগ অফ নেশ্যনছ। লিগ অফ নেশ্যনছৰ কাম কি আছিলে কি ৱৰ্ল্ড ৱাৰ 1 হ'ব দিব, ৱৰ্ল্ড ৱাৰ 2 হ'ব দিব নালাগে, ঠিক আছে। ৱৰ্ল্ড ৱাৰ 1ৰ পিছত এটা ট্ৰিটি বনিছিল, ইনষ্টিটিউশ্যন বনিছিল লিগ অফ নেশ্যনছ। ৱৰ্ল্ড ৱাৰ 2 হৈ গ'ল, লিগ অফ নেশ্যনছ গুচি গ'ল, UN আহিলে, ইউনাইটেড নেশ্যনছ। এতিয়া ৱৰ্ল্ড ৱাৰ 3 হৈ যাব, ইউনাইটেড নেশ্যনছো জানাই তোমালোকে, ইউনাইটেড নেশ্যনছ হেজ বিকাম আ জোক। চিম্পল, ডাইৰেক্টলি কৈ আছোঁ মই। ইউনাইটেড নেশ্যনৰ কথা না ইজৰাইলে শুনিছে না ৰাছিয়াই শুনিছে, চবেই দেখোন সোমাই কাজিয়া কৰি আছে। কোনে ৰখাব পাৰিছে? UN ৰখাব পাৰিছে? UN এটা ট্ৰিটি হয়, চব কাণ্ট্ৰিয়ে চাইন কৰি থৈছে, কি লাভ হৈছে? সিহঁতে ৰেফাৰেণ্ডামৰ ওপৰত ৰেফাৰেণ্ডাম পাছ কৰি গৈ থাকে, ভোটিঙৰ ওপৰত ভোটিং হৈ আছে, কি লাভ হৈছে? UN জেনেৰেল এছেম্বলিত ভোটিঙৰ পিছত ভোটিং হৈ আছে। তো এই ট্ৰিটিবিলাকৰ একো ইম্পৰ্টেঞ্চ নাই। আল্টিমেট ইম্পৰ্টেঞ্চ ইজ হাৰ্ড পাৱাৰ। তোমাৰ হাতত মিলিটাৰী পাৱাৰ কিমান আছে, তোমাৰ হাতত পাৱাৰ কিমান আছে, তুমি কেপচাৰ কৰিছা। এতিয়া আমেৰিকা আজি এটা ছুপাৰ পাৱাৰ হয়, অলপমান জিঅ' পলিটিক্সৰ ফালে সোমাই গৈছোঁ। আমেৰিকা আজি এটা ছুপাৰ পাৱাৰ হয়। ৱাই ডু ইউ থিংক আমেৰিকা ইজ এ ছুপাৰ পাৱাৰ? কোনোবাই জানানে কি আমেৰিকাক আমি ছুপাৰ পাৱাৰ কিয় কওঁ? নট বিকজ অফ ইটছ টেকনলজি, ন', টেকনলজিকেলি এডভান্সটো হয়, বা ৰাছিয়া টেকনলজিকেলি এডভান্স হয়, ইজৰাইলো হয়, বাট আমেৰিকা ছুপাৰ পাৱাৰ কিয় হয়? বিকজ আমেৰিকাই টেৰিটৰী ক্লেইম কৰি থৈছে। এতিয়া মানে ক'ব কি ছাৰ আমেৰিকা টেৰিটৰী ক'ত ক্লেইম কৰিছে? আমেৰিকা কেন ষ্ট্ৰাইক ইন এনি পাৰ্ট অফ দ্য ৱৰ্ল্ড। তুমি মেপখন খোলা সন্মুখত, এনি পাৰ্ট অফ দ্য ৱৰ্ল্ড তুমি হাতেদি পইণ্ট কৰা, আমেৰিকা কেন ষ্ট্ৰাইক দেয়াৰ উইদিন আ স্পেন অফ 30 minutes। বুজি পাই আছে? দ্যাট ইজ দ্য ডেফিনেশ্যন অফ আ ছুপাৰ পাৱাৰ। দে কেন ষ্ট্ৰাইক এনিৱেৰ ইন দ্য ৱৰ্ল্ড উইদিন আ মেটাৰ অফ 30 minutes। এতিয়া আমেৰিকা যদি ইণ্ডিয়াৰ মতে যদি কাজিয়া হয়, আমেৰিকাই ক'ৰ পৰা এটেক কৰিব? আমেৰিকাৰ পৰা আহিব? নাহে। ইণ্ডিয়াৰ তলতে আছে ডিয়েগো গাৰ্চিয়া, যোনটো আমেৰিকাৰ মিলিটাৰী বেছ হয়, তাৰ পৰা আমেৰিকা উৰিব, ইণ্ডিয়াৰ সেইবিলাক এটেক কৰি দিব। বুজি পালা? ইণ্ডিয়াৰ কিমানটা বেছ আছে, আমেৰিকাৰ বেছ কিমান আছে, বুজি পালা? দ্যাট ডিটাৰমাইন্স ছুপাৰ পাৱাৰ্ছ। তো আমি যিমান জলদি আমি স্পেচত গৈ পেলাই এৰিয়া একুৱাৰ কৰিব পাৰোঁ, সিমান আমাৰ কাৰণে ভাল। বুজি পাই আছে? সেইকাৰণে স্পেচ ৰেচটো চলি আছে। দিছ ইজ জিঅ' পলিটিক্স, লাইক বেচিক জিঅ' পলিটিক্স। বুজি পালা? তো স্পেচ ট্ৰিটি এইবিলাক যোনবিলাক চাইন হৈ আছে, এইবিলাক চব এটা এটা পলিটিকেল এজেণ্ডা হয়, যোনবিলাক এজেণ্ডাছ চেঞ্জ উইথ পিপল। মানুহ চেঞ্জ হ'লে এজেণ্ডা বদলি যাব, ঠিক আছে। এজেণ্ডাজ আৰ ভেৰি শ্বৰ্ট লিভড, কোনো এইবিলাক কথা ইমান নাজানেও বা নুসুধিও এটা পইণ্টৰ পিছত। ইফ ইউ হেভ পাৱাৰ, কোনো এজেণ্ডা কাম নকৰে তোমাৰ সন্মুখত, ঠিক আছে। এজ চিম্পল এজ দেট। অ'কে, কামিং বেক টু স্পেচ। দেখো আমি অৰ্বিটৰ কথা পঢ়িলোঁ, এইকেইটা আমাৰ বেলেগ বেলেগ ধৰণৰ অৰ্বিট। বুজি পালা? অৰ্বিট ডিটাৰমাইন ওপৰ আৰ্থৰ প'ল টু প'ল ঘূৰি আছে, প'লাৰ অৰ্বিট। ওচৰ দি আহিছে প'লাৰ, ল' আৰ্থ অৰ্বিট। চিম্পল, একদম ইজিলি বুজি পালা? ল' প'লাৰ অৰ্বিট, হাই প'লাৰ অৰ্বিট। বুজি পাই গ'লা তোমালোকে কেনেকুৱা ধৰণৰ অৰ্বিটছ আছিল। এতিয়া অৰ্বিটলৈ পঠাম কেনেকৈ আমি ছেটেলাইটটো? আমি কি ইউজ কৰিব লাগিব? এতিয়া ছেটেলাইটটো যেতিয়া উৰে, সেইটো কি ইউজ কৰে? ইঞ্জিন লাগিব আমাক। বেলেগ বেলেগ ধৰণৰ ইঞ্জিন আছে, যেনেকৈ তোমালোকে শুনিছা জেট ইঞ্জিনছ, টাৰ্বো জেট ইঞ্জিনছ। যেনেকৈ আমাৰ এতিয়া যোনবিলাক নতুন নতুন আমাৰ মিছাইলছ আহি আছে, তাকে আমাৰ নতুন নতুন ইঞ্জিন লগোৱা হৈছে, যেনেকৈ ৰেম জেট ইঞ্জিন, স্ক্ৰেম জেট ইঞ্জিন। এইবিলাক হয় কি? অলপমান কনচেপচুৱেলি বুজি লোৱা কি এইবিলাক হয় কি। অ'কে, তোমালোকে চোৱা, প্ৰপালশ্যন টেকনলজি বুলি যেতিয়া আমি কওঁ, আমি কথা পাতোঁ ইঞ্জিনবিলাকৰ। এতিয়া যোনটো ছেটেলাইট হয়, ছেটেলাইটটোক আমি পঠাব লাগিব স্পেচলৈ, সেই অৰ্বিটটোলৈ। তো আমাক এনাৰ্জি লাগিব, হয়নে? এনাৰ্জি ইয়াৰ পৰা পঠাব লাগিব ইমান ওপৰলৈ, কেনেকৈ যাব নহ'লে? ঠেলি পেলাই থৰি লৈ যাম আমি সেইটো। তো বেলেগ বেলেগ ধৰণৰ ইঞ্জিনছ আহে, যেনেকৈ এটা আহে যোনটোক আমি কওঁ টাৰ্বো ইঞ্জিন, জেট ইঞ্জিন, হয়নে? দেন এটা আহে আমাৰ যোনটো আমি এতিয়া ইভেঞ্চুৱেলি আমি চাম কি আমাৰ ৰেম জেট, দেন স্ক্ৰেম জেট। এইবিলাক আমাৰ বেলেগ বেলেগ ধৰণৰ ইঞ্জিনছ হয়, যোনবিলাক আমি ইউজ কৰোঁ ইন দ্য ছেটেলাইটছ। এণ্ড তাৰ ওপৰত এটা আছে যোনটোক আমি কওঁ ক্ৰায়'জেনিক ইঞ্জিন, ঠিক আছে। ক্ৰায়'জেনিক এইবিলাক হয় কি? চিম্পল, এইবিলাক হয় বেলেগ বেলেগ টাইপছৰ ইঞ্জিন। এতিয়া আই হোপ তোমালোকে জানা কি ইঞ্জিন এটা কেনেকৈ কাম কৰে। এতিয়া মই সেইটো বুজাব নাযাওঁ আৰু, ঠিক আছে। ইঞ্জিনত বেলেগ বেলেগ পাৰ্ট থাকে, এটা থাকে কম্বাশ্যন চেম্বাৰ, এটা থাকে কণ্ডেনচেচাৰ, এটা থাকে আমাৰ যোনটো টাৰ্বাইন হয়, যোনটো ঘূৰে, ঠিক আছে। আই হোপ তোমালোকে সেইখিনি পাৰ্ট জানা। আই হোপ চবে জানানে ইঞ্জিন এটা কেনেকৈ ফাংচন কৰে? তেতিয়া মই আগবাঢ়িব পাৰিম, সিমানখিনি বুজাই নাথাকোঁ আৰু। আই হোপ তোমালোকে জানা কি ইঞ্জিন এটা কেনেকৈ ফাংচন কৰে। টাৰ্বাইন থাকে, হয়নে? ফেন এখন থাকে, টাৰ্বাইন থাকে, হয়নে নহয়? কম্প্ৰেছাৰ থাকে। আই হোপ তোমালোকে বুজি পাইছা। স্পাৰ্ক প্লাগ থাকে, ফিউৱেল থাকে। বুজি পালা তোমালোকে সিমানখিনিতো জানা? দ্যাট ইজ বেচিক্স, ঠিক আছে। বেচিক্স তোমালোকে জানা? য়েছ নে ন'? পটাপট কোৱা চবে। ৰিপ্লাই নাই এতিয়ালৈকে, কি হ'ল? অ'কে, জানা, ঠিক আছে। তো চবতছে বেছি যোনকেইটা ইঞ্জিন ইউজ কৰে ইন দ্য ছেটেলাইটছ, দ্যাট ইজ আইডাৰ দ্য ৰেমজেট ইঞ্জিন, আইডাৰ দ্য স্ক্ৰেমজেট ইঞ্জিন, ঠিক আছে। এতিয়া তোমালোকে ইয়াতে চোৱা, ইয়াতে এটা পিকচাৰ আছে এবাউট দ্য টাৰ্বজেট ইঞ্জিন, ৰেমজেট আৰু স্ক্ৰেমজেট, ঠিক আছে। চ' এইটো চাইডে কি হয়? দিছ ইজ দি অ'পেনিং, য'ৰ পৰা আমাৰ বতাহটো আহি আছে। এই যোনটো পেছেজ হয় সেইটো ডাঙৰ হয়, এণ্ড গৈ পেলাই এইটো সৰু হৈ যায়। ইয়াতে কি কৰা যায়? কম্বাশ্যন চেম্বাৰ বুলি কয়। ইয়াতে জুইটো লাগে, জেগা জুইটো লাগে কি হয়? এয়াৰটো গৰম হৈ যায়, গৰম এয়াৰটো যাব খোজে,
ঠিক আছে এটা জোৱাৰ যোনটো আউটলেট হয় এইটো আৰু সৰু দেখা পালা ইয়াতে জুই লগাই দিয়ে জোৱাৰ আউটলেটটো আৰু সৰু আৰু জোৰে গুচি যায় বস্তুটো বুজি পালা সেইটোক আমি কি বুলি কওঁ ৰামজেট ইঞ্জিন এইটো এটা নৰ্মেল টাৰ্বোজেট ইঞ্জিন হয় ইয়াতে টাৰ্বাইনছ আছে হয়নে নহয় ইয়াতে কম্বাশ্যন হয় ইয়াতে কিমান স্পাৰ্ক প্লাগটো থাকে ইয়াতে আমাৰ নজলটো থাকে যোনটো ফিউৱেল পেলাই থাকে এইখিনি জুইটো লাগে এনেটো গুচি যায় ইয়াৰ এৰিয়াটো এৰ অহা জেগাটো সৰু ইয়াৰ এৰ অহা জেগাটো ডাঙৰ হৈছে বেছি ডাঙৰ এইটোক আমি ৰামজেট বুলি কওঁ তো যিমান এৰ অহা জেগাটো ডাঙৰ ভিতৰটো এইটো সৰু হৈ যায় তাতে জুই লগাই দিয়ে জুই লগাই দিলে গৰম হৈ যায় হাৱাটো গৰম হাৱাটো যাব খোজে ওলাই যোৱা জেগাটো সৰু এইফালে চোৱা আকৌ সৰু হয় ওলাই যোৱা জেগাটো তো সেইটোক আমি ৰামজেট বুলি কওঁ ৰামজেটৰ ওপৰত আহে স্ক্ৰামজেট ইয়াৰ চোৱা সোমোৱা জেগাটো আৰু ডাঙৰ কিন্তু ভিতৰত গৈ এইটো আৰু নেৰ হৈ যায় এইটোত চেও নেৰ হৈ যায় য'ত জুইটো লাগে তো এইটো আৰু জোৰে গুচি যায় বুজি পালা তো বেলেগ ধৰণৰ আমাৰ ইঞ্জিনছ আছে যোনবিলাক ইউজ কৰা যায় ইন দ্য ছেটেলাইটছ ঠিক আছে এটা আমাৰ বেলেগ ধৰণৰ ছেটেলাইটছো আছে ইয়াৰ লগতে ছেটেলাইটত আৰু এটা ইঞ্জিন ইউজ কৰে যোনটো মই পিকচাৰ বহুত বিচাৰিলোঁ নাপালোঁ যোনটোক আমি ক্ৰায়'জেনিক ইঞ্জিন বুলি কওঁ ক্ৰায়'জেনিক মানে কি ফিউৱেলটো ক্ৰায়'জেন ফৰ্মত থাকে যে কোল্ড ষ্ট'ৰেজৰ ফৰ্মত থাকে বহুত জোৰে যায় সেই বস্তুটো মই দেখাই আছোঁ তোমালোকক ঠিক আছে তো আমাৰ বেলেগ ধৰণৰ ছেটেলাইটছ আছে কোনবিলাক ছেটেলাইটছ আছে মই তোমালোকক দেখাই আছোঁ ইয়াতে তোমালোকে চোৱা তো দেৰ আৰ ডিফাৰেণ্ট কাইণ্ড অফ ছেটেলাইটছ এইবিলাক বেচিকেলি হয় আমাৰ ইছৰ' ঠিক আছে ইছৰ'ৰ ছেটেলাইটছ এতিয়া ছেটেলাইটটো চোৱা যদি মই সৰু ছেটেলাইট এটা স্পেচত পঠাব লাগে মই ডাঙৰ ৰকেট এটা ইউজ কৰি কি কৰিম ছেটেলাইটবিলাক স্পেচলৈ কিহত পঠায় ৰকেটত পঠায় এজ চিম্পল এজ দেট ঠিক আছে তো যদি মই সৰু ছেটেলাইট এটা স্পেচত পঠাব লাগে তো মই ডাঙৰ ৰকেট ইউজ কৰিম নেকি সৰু ৰকেট ইউজ কৰিম না তো সেইকাৰণে ইছৰ'য়ে বেলেগ ধৰণৰ ৰকেটছ বনাইছে যোনটো দি সিহঁতি পঠায় ছেটেলাইটটো স্পেচলৈ তো এই বেলেগ ধৰণৰ ৰকেটবিলাক তোমালোকে চোৱা আমাৰ বেলেগ ধৰণৰ ৰকেট আছে যোনটো আছে SLV ঠিক আছে ASLV এইবিলাক কি হয় লঞ্চ ভেহিকল LV মানে কি লাষ্টত গৈ পেলাই লঞ্চ ভেহিকল এইবিলাকে চাইজটো ডিটাৰমাইন কৰে ঠিক আছে দেন এইটো LV চবতে চোৱা লাষ্টত হ'লে LV পাবা LV মানে কি লঞ্চ ভেহিকল ছেটেলাইটটো কোনটো ভেহিকল দি আমি পঠাম স্পেচলৈ সেইটোক আমি LV বুলি কওঁ PSLV SSLV স্মল ছ'লাৰ লঞ্চ ভেহিকল প'লাৰ লঞ্চ ভেহিকল PSLV ঠিক আছে এইবিলাক আমাৰ বেলেগ ধৰণৰ ৰকেটছ হয় যোনবিলাকে আমাৰ ছেটেলাইটটো পঠায় এইবিলাকৰ তোমালোকে যেতিয়া এটা ছেটেলাইটৰ কথা পঢ়িবা কি এইটো ছেটেলাইট বনাইছে ওপৰলৈ গৈ আছে ৰকেটটো কথা আহিছে ৰকেটটো স্পেচৰ কথা ৰকেটটো কিমান কেৰি কৰিব পাৰে তোমালোকে যদি এইটো চোৱা দিছ ইজ শ্বৰ্টেষ্ট পেলোড মাছ 40 কিলো মানে এইটোৱে অকল 40 kg ছেটেলাইট কেৰি কৰিব পাৰে আপ টু 40 kg কোনটো অৰ্বিটলৈ পঠাব পাৰে সেইটো মেনশ্যন থাকে চোৱা ল' আৰ্থ অৰ্বিটলৈহে পঠাব পাৰে এইটোৱে তাৰ ওপৰলৈ পঠাব নোৱাৰিব পাৰে সৰু ৰকেট হয় ন কম উৰিব ন ডাঙৰ ৰকেট হ'লে বেছি ওপৰলৈ উৰিব দেন তোমালোকে চাব পাৰে ASLV কিমান কেৰি কৰিব পাৰে 150 কিলোলৈকে কেৰি কৰিব পাৰে ঠিক আছে ক'লৈ পঠাব পাৰে কিন্তু ই অকল ল' আৰ্থ অৰ্বিটলৈহে পঠাব পাৰে বুজি পালা দেন PSLV তোমালোকে চোৱা PSLV এক্সেল মানে কি এতিয়া কিমান কেৰি কৰিব পাৰে পেলোড ইজ 1860 কিলোজ ভাবা কিমান ডাঙৰ বস্তু এটা ওপৰলৈ লৈ যাব পাৰে ক'লৈ কেৰি কৰিব পাৰে ছান চিংক্ৰনাছ অৰ্বিট অৰ দ্য প'লাৰ অৰ্বিট অৰ দ্য জিঅ' চিংক্ৰনাছ অৰ্বিট মানে অলৰেডি তোমালোকে চাইছিলা জিঅ' চিংক্ৰনাছ অৰ্বিটটো বহুত দূৰেদি যায় তো দূৰেদি যাবৰ কাৰণে আমাক ডাঙৰ ছেটেলাইট লাগিব ডাঙৰ ৰকেট লাগিব ডাঙৰ লঞ্চ ভেহিকল লাগিব তো এইটো ইউজ কৰিব পাৰোঁ আমি তাতছেও ডাঙৰ তোমালোকে চোৱা 2200 কিলোজৰ ওপৰত যদি কোনোবা ছেটেলাইট হয় সেইটো আমি কিহেদি ইউজ কৰোঁ GSLV ইউজ কৰোঁ ঠিক আছে তাতছেও ডাঙৰ যদি কিবা থাকে 4000 কিলোজ চোৱা ইয়াতছে ডাঙৰ নৰ্মেলি নাথাকে আৰু ইমান ডাঙৰ আমি কি পঠাম আমি হয়নে নহয় 4000 কিলোজ জিঅ' চিংক্ৰনাছ অৰ্বিটলৈ আমি পঠাব পাৰোঁ থ্ৰু দ্য GSLV Mark 3 যোনটো চবতছে ডাঙৰ ছেটেলাইট আমাৰ এতিয়া আছে ঠিক আছে তো আমাৰ বেলেগ ধৰণৰ ৰকেটছ আছে যোনবিলাক আমি ইউজ কৰোঁ ইন স্পেচ তো এইবিলাকৰ কথা তোমালোকে জানিব লাগে বিকজ এইবিলাকৰ ওপৰত প্ৰিলিমছত ফেক্টুৱেল কুৱেশ্যন কেতিয়াবা আহিছে তাৰ লগতে মই তোমালোক এইটো বস্তু কম কি অলৱেজ লুক আউট ফৰ কাৰেণ্ট এফেয়াৰ্ছ ইছৰ'য়ে নতুন মিছন নতুন ৰকেট সদায় লঞ্চ কৰিয়ে থাকে ঠিক আছে তো সেইবিলাকৰ কথা তোমালোকে জানি থাকিব লাগিব বিকজ নহ'লে কি হয় তোমালোকে পাহৰি যাবা ঠিক আছে পাহৰি যাবা কি বস্তু আহে তোমালোকে ইভেঞ্চুৱেলি ইউ হেভ টু লুক আউট ফৰ দ্য কাৰেণ্ট এফেয়াৰ্ছ অ'কে এতিয়া তোমালোকে চোৱা কি আমি স্পেচ এক্সপ্ল'ৰেশ্যনৰ কাৰণে কোনবিলাক মিছন লঞ্চ কৰিছোঁ কোনটো এতিয়া আমাৰ বেলেগ স্পেচ এজেঞ্চিজ আছে যেনেকৈ ইণ্ডিয়াত ইছৰ' আছে ঠিক আছে আই হোপ ইছৰ'ৰ ফুল ফৰ্ম সব মানুহে জানে সেইটো যদি নাজানা বহুত ডাঙৰ প্ৰব্লেম আছে ইছৰ'ৰ ফুল ফৰ্ম আই হোপ সব মানুহে জানে জানানে নাজানা আই হোপ সব মানুহে জানে ইছৰ'ৰ ফুল ফৰ্ম কি হয় তো সেনেকৈ যোনকেইখন চবতছে ডেভেলপ কাণ্ট্ৰি হয় যেনেকৈ USA ৰাছিয়া জাপান এইবিলাকৰো তোমালোকে স্পেচ এজেঞ্চিজবিলাকৰ নামবিলাক জানিব লাগিব যেনেকৈ USA স্পেচ এজেঞ্চি কি হয় মই এটা কৈ দিম বাকীটা তোমালোকে ক'ব লাগিব চবতছে ইজি হয় USA কাৰণে মই কৈ দিছোঁ বাকী টানকেইটা তোমালোকক ক'ব দিম মই নাছা ক'ৰ স্পেচ এজেঞ্চি হয় USA স্পেচ এজেঞ্চি হয় ৰাছিয়া আৰু জাপানৰ স্পেচ এজেঞ্চিৰ নামকেইটা মোক কোনোবাই ক'ব পাৰিব নেকি সেনেকৈ তোমালোকে কাণ্ট্ৰিবিলাকৰ ফেমাছ কাণ্ট্ৰিবিলাকৰো স্পেচ এজেঞ্চিবিলাকৰ নামবিলাক তোমালোকে জানিব লাগিব যেনেকৈ এটা আছে ESA ইউৰোপিয়ান স্পেচ এজেঞ্চি গোটেই ইউৰোপিয়ান কাণ্ট্ৰিজবিলাকে মিলি পেলাই এটা স্পেচ এজেঞ্চি বনাইছে যোনক আমি কি বুলি কওঁ ESA ইউৰোপিয়ান স্পেচ এজেঞ্চি সেনেকৈ ৰাছিয়া আৰু জাপানৰ নিজৰ এটা স্পেচ এজেঞ্চি আছে নামটো মোক কোনোবাই ক'ব পাৰিব নেকি
নামটো মোক কোনোবাই ইউজ ক'ব পাৰিব কি নাম হয় ৰাছিয়া আৰু জাপানৰ স্পেচ এজেঞ্চিটোৰ নামটো কি জাক্সা জাপান ভেৰি গুড য়েছ ইট ইজ জাক্সা কেনেকৈ প্ৰনাউন্স কৰে সিহঁতেও জানিব দেই ঠিক আছে আৰু কোনোবাই ক'ব পাৰিব বৰ্ডত আছে তোমালোকে যে চাব লাগে যে জানিব লাগে তোমালোকে ৰসমছ নহয় যোনটো ৰছ কসমছ ঠিক আছে ইট ইজ নট ৰসমছ নহয় ৰছ কসমছ ঠিক আছে ইয়াতে অলৰেডি আছে তোমালোকে চোৱা না মুন মিছন আমি মুনলৈ কোনে কোনে কি পঠাইছে নাছাৰ যেনেকৈ বেলেগ বেলেগ মিছন চলি থাকে ইছৰোৰ যেনেকৈ বেলেগ বেলেগ মিছন ইছৰোৰ কি মিছন আছে এটা আছে চন্দ্ৰয়ান এটা আছে গগনয়ান মানে এটা আছে মংগলয়ান মানে কি তোমালোকে এইবিলাক আই হোপ তোমালোকে জানা ইছৰোৰ বেলেগ বেলেগ ধৰণৰ মিছন থাকে বেলেগ বেলেগ জেগালৈ যদি আমি চন্দ্ৰয়ান বুলি কওঁ চন্দ্ৰয়ান মানে ক'ত যাম আমি চন্দ্ৰ মুনলৈ যাম এই মিছনটো আমি ক'লৈ পঠাইছোঁ মুনলৈ পঠাইছোঁ দেন গগনয়ান মানে আমি মানুহক পঠাইছোঁ স্পেচলৈ হিউমেন্সৰ কাৰণে হয় এইটো গগনয়ান মানুহক পঠাইছোঁ আমি স্পেচলৈ দেন মংগলয়ান এইবিলাক বেছিক কনচেপ্টছ হয় ঠিক আছে এইবিলাক তোমালোকে জানিব লাগিব মংগলয়ান মানে কি আমি মাৰ্চলৈ কিবা এটা বস্তু পঠাইছিলোঁ মাৰ্চলৈ লঞ্চ ভেহিকল এটা পঠাইছোঁ তো ইট উইল বি হোৱাট টু মাৰ্চ বুজি পালা সেনেকৈ বেলেগ বেলেগ মিছনছ আমি বেলেগ বেলেগ জেগালৈ পঠাওঁ যেনেকৈ মিছন কোনটো এজেঞ্চিয়ে কোনটো মিছন পঠাইছে যেনেকৈ আমেৰিকাই নাছা কাৰ হয় ইউ এছ এৰ হয় নাছা ঠিক আছে লিখাকৈ যোৱা নাই লিখা গৈছে এপ'ল' প্ৰগ্ৰেম ক'লৈ পঠাইছে মুনলৈ পঠাইছে তোমালোকক যদি কোনোবাই কয় আৰ্টেমিছ মিছনটো কাৰ হয় নাছাৰ হয় ক'ত পঠাইছে মুনত পঠাইছে তোমালোকে জানিব লাগিব এইবিলাকে ফেক্চুৱেল ইনফৰ্মেশ্যন শুনে ইয়াৰে পাৰ্মিউটেশ্যন কম্বিনেশ্যন বনাই পেলাই প্ৰিলিমছত কুৱেশ্যন দি দিয়ে তোমালোকৰ কাৰণে বুজি পালা একদম চিম্পল ঠিক আছে চ' চাব পাৰা ৰছকসমছে কি পঠাইছে লুনা ছিৰিজ লুমখোদ কেনেকৈ প্ৰনাউন্স কৰা যায় লুনখোদ প্ৰগ্ৰেম নাম ইহঁতে ৰাখে ঠিক আছে ESA ইউৰোপিয়ান স্পেচ এজেঞ্চি স্মাৰ্ট ওৱান ক'লৈ পঠাইছে মুনলৈ পঠাইছে মুনৰ মিছন হয় এইকেইটা ঠিক আছে CNSA চাংগে প্ৰগ্ৰেম এইটো চাইনাৰ হয় ইছৰো ইণ্ডিয়াৰ হয় চন্দ্ৰয়ান 1 2 3 জাক্সা জাপানৰ হয় এইকেইটা মেজৰ স্পেচ এজেঞ্চিজ অফ দ্য ৱৰ্ল্ড ঠিক আছে আই হোপ তোমালোকে ফ'ল' কৰিব পাৰিছা দেন মাৰ্চলৈ কোনবিলাক মিছন পঠাইছে নাছা ভাইকিং প্ৰগ্ৰেম পাথফাইণ্ডাৰ স্পিৰিট অপৰচুনিটি কিউৰিয়চিটি এইবিলাক চব নাম ৰছকসমছে কি পঠাইছে মাৰ্চ প্ৰগ্ৰেম পঠাইছে ফ'বছ প্ৰগ্ৰেম পঠাইছে ঠিক আছে ESA কি পঠাইছে মাৰ্চ এক্সপ্ৰেছ এক্সোমাৰ্চ মুখস্থ কৰিব নালাগে জাষ্ট গ' থ্ৰু ইট ওৱান্স মুখস্থ নামাৰিবা নহ'লে মাথা তাতে বেয়া হৈ যাব ঠিক আছে CNSA কি পঠাইছে টিয়ানৱেন 1 ইছৰো কি পঠাইছে মংগলয়ান অলৰেডি দেখা পালা ঠিক আছে তো এইবিলাক তোমালোকে জাষ্ট এবাৰ চাই ল'বা গ' থ্ৰু দ্য PPT ওৱান্স এইবিলাক চব ফেক্চুৱেল ইনফৰ্মেশ্যন হয় তো আই উড নট ৰেকমেণ্ড ইউ অল কি তোমালোকে একদম ডিটেইলত এইবিলাক বস্তু পঢ়া তো জাষ্ট এবাৰ চাই লোৱা ইট উইল বি মোৰ দেন এনাফ ফৰ ইউ টু ক্লিয়াৰ দি এক্সামিনেশ্যন ঠিক আছে অ'কে তাৰ লগতে মই এটা বস্তু অলপ কথা পাতিব খুজিছোঁ এবাউট দ্য ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন ঠিক আছে এইটো জইণ্ট এফৰ্ট আছিল অফ অল দ্য নাছা ৰছকসমছ ESA জাক্সা এণ্ড CSA ঠিক আছে এইটো লঞ্চড ইন 1998 400 কিলোমিটাৰ এবভ ইন দ্য ল' আৰ্থ অৰ্বিট ক'ত আছে জানিব লাগিব তোমালোকে অৰ্বিটছ দ্য আৰ্থ ইন এবাউট 90 মিনিটছ চৰি তো ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন তাতে কিয় বনাইছিল যাতে আমি স্পেচৰ কথা অলপমান ডিটেইলত মানুহ তাতে থাকি পেলাই পঢ়িব পাৰে ঠিক আছে তো ISA কথা তোমালোকে অলপমান জানিব লাগিব ইণ্ডিয়াই ৰিচেণ্টলি এইটো নিউজত কিয় আছে কৈ দিছোঁ ইণ্ডিয়াই ৰিচেণ্টলি এটা নিজৰ স্পেচ ষ্টেচন বনোৱাৰ কথা পাতি আছে ইন স্পেচ ঠিক আছে অলৰেডি বহুত হাই লেভেলছত ডিছকাশ্যন চলি আছে তো এইটো সেইকাৰণে তোমালোকে ISAৰ কথা ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ কথা অলপমান জানিব লাগিব তো এনেকৈ যোনবিলাক বস্তু নিউজত থাকে সেইবিলাক তোমালোকে পঢ়াৰ এটা হেবিট কৰি লোৱা কি যোনটো বস্তু নিউজত থাকে সেইটো তোমালোকে পঢ়া হেবিটটো নিজে বনাই লোৱা ইউ উইল বি ইন বেনিফিটত থাকিবা সদায় ঠিক আছে Okay, then moving on. ইয়াতে মই আৰু এটা কথা পাতিম এবাউট দ্য হাবল স্পেচ টেলিস্কোপ ঠিক আছে ইয়াতে এটা অলপমান ইণ্টাৰেষ্টিং বস্তু এটা আছে দিছ ইজ নাথিং বাট আ ডিভাইচ দেট ইজ ইউজ ইন স্পেচ টু অবজাৰ্ভ গেলেক্সিজ ফাৰ আৱে ঠিক আছে হাবল স্পেচ টেলিস্কোপ চাব পৰা ইজ এ স্পেচ টেলিস্কোপ দেট ৱাজ লঞ্চড ইন দ্য ল' আৰ্থ অৰ্বিট ইন 1990 থ্ৰু আ কোঅপাৰেটিভ এফৰ্ট বিটুইন দ্য নাছা এণ্ড ইউৰোপিয়ান স্পেচ এজেঞ্চি ঠিক আছে ফেমাছ ফৰ টেকিং এক্সট্ৰিমলি হাই ৰেজলিউশ্যন ইমেজেছ অফ ষ্টাৰ্ছ গেলেক্সিজ ব্লেক হোলছ এণ্ড আদাৰ চেলেষ্টিয়েল অবজেক্টছ ঠিক আছে তো বেচিকেলি গেলেক্সিৰ কাৰণে ইউজ কৰা যায় হাবল স্পেচ টেলিস্কোপ নিউজত আছিলে ৰিচেণ্টলি তো বহুত ইম্পৰ্টেণ্ট হয় তো ইয়াৰ লগতে এটা বস্তু আছে জেমছ ৱেব স্পেচ টেলিস্কোপ সেইটো এটা বহুত ফেমাছ টেলিস্কোপ হয় তো ইয়াতে এটা কথা আছে জানানে কি আমি এতিয়া কাৰেণ্টলি হোৱাট আই হেভ অবজাৰ্ভড ঠিক আছে কি ইণ্ডিয়াৰ মানুহবিলাকৰ স্পেচ অৰিয়েণ্টেড নলেজ বা স্পেচ অৰিয়েণ্টেড কিউৰিয়চিটি বা জানা কি স্পেচত কি আছে কি নাই সেই নলেজটো বহুত কম বুজি পালা নলেজটো কম বা ইচ্ছা জানাৰ ইচ্ছাটো কম মন কৰা ইউ আৰ তোমালোকে যোনে চাই আছা ইউ আৰ ফ্ৰম দি ইণ্ডিয়ান চিভিলাইজেশ্যন
ইণ্ডিয়া এনেকুৱা এখন কাণ্ট্ৰি আছিল যেতিয়া গোটেই দুনিয়াখনে ডিবেট কৰি আছিল কি আৰ্থখন গোল হয় নে আৰ্থখন ৰাউণ্ড হয় ইণ্ডিয়াই তেতিয়াই জানিছিল কি কেইটা গ্ৰহ আছে কেইটা গ্ৰহ কেইটা ক'ত চক্কৰ মাৰি আছে চব বস্তু ইণ্ডিয়াই অলৰেডি জানিছিল বুজি পালা আমি আগৰ দিনৰ পৰাই জিঅ'গ্ৰাফিক ভূগোল বুলি কওঁ ভূগোল মানে কি আৰ্থ ইজ ৰাউণ্ড গোটেই দুনিয়াখনত এটা থিয়ৰী আছিল এটা ডিবেট আছিল কি আৰ্থখন ফ্লাট হয় নে আৰ্থখন ৰাউণ্ড হয় যেতিয়া টেলিস্কোপ প্ৰথমবাৰৰ কাৰণে গেলিলিঅ' ডিছকভাৰ কৰিলে তাৰপিছত সিহঁতি ক'লে কি আৰ্থটো ৰাউণ্ড হয় প্লেনেটছটো ৰাউণ্ড হয় আৰু ইণ্ডিয়াৰ মানুহে আগৰ পৰাই জানিছিল তো ইণ্ডিয়াৰ মানুহে গম ক'ৰ পৰা পালে বুজি পালা এতিয়া টেলিস্কোপ ওলোৱাৰ পিছত মানুহে গম পালে কি 9টা গ্ৰহ আছে ঠিক আছে আমিতো 9টা গ্ৰহৰ পূজা কিমান বছৰৰ আগৰ পৰা কৰি আছোঁ এক্সাম্পল যদি মই তোমালোকক দিওঁ কুম্ভ আমাৰ হৈ আছে কুম্ভ মেলা চলি আছে কুম্ভ মেলা কিয় হয় বহুত মানুহে নাজানে 12 বছৰ লাগে জুপিটাৰক চানৰ এটা চক্কৰ মাৰিবৰ কাৰণে ঠিক আছে সেইটোক চেলিব্ৰেট কৰিবৰ কাৰণে আমি কুম্ভ মেলা চেলিব্ৰেট কৰিছিলোঁ বুজি পালা তো আমাৰ আমি কুম্ভ মেলাটো কিমান বছৰৰ আগৰ পৰা হৈ আছে তো আমাৰ মানুহবিলাকে সেইটো জানিছিল এটা পইণ্টত কি জুপিটাৰক কেইটা চক্কৰ লাগে উইদাউট টেলিস্কোপ তো জাষ্ট ইমাজিন আমি কিমান বেছি এডভান্স আছিলোঁ এটা পইণ্টত Don't forget that you are from the country where astrology and astronomy was a part of mathematics. ঠিক আছে আৰ্যভট্টাই astronomy and astrology professor asile not only mathematics মানুহে নাজানে এইবিলাক কথা তো I want everyone to take interest in all these subjects not only for clearing the exam but also for your knowledge because এই জেগাবিলাকত ৰিচাৰ্চো বহুত কম হৈছে এতিয়ালৈকে মানুহৰ নলেজো বহুত কম কিন্তু এইবিলাক হয় বহুত বেছি ইণ্টাৰেষ্টিং ঠিক আছে জাষ্ট ভাবা ইণ্ডিয়াত আগতে সেই নলেজটো আছিল আজিকালি সেই নলেজটো নাই তো জাষ্ট ইমাজিন তোমালোকে কোনটো চিভিলাইজেশ্যনৰ পাৰ্ট হয় ঠিক আছে জাষ্ট গিভিং ইউ আ শ্বৰ্ট লেকচাৰ আৰু এইটো তোমালোকে জানি লোৱা তোমালোকৰ ভালৰ কাৰণে কৈ আছোঁ বুজি পালা অ'কে মুভিং অন Okay, this is the telescope I was talking about, JWST বুলি আমি কওঁ James Webb Space Telescope. এইটো বেসিক্যালি successor to the Hubble telescope. Hubble telescope তো যেটা রিটায়ার হৈছিল এইটো লঞ্চ কৰা গৈছিল 2021 ডেভেলপ বাই NASA ESA and CSA ঠিক আছে ইন দ্য লাগৰাজ পইণ্ট এটা লাগৰাজ পইণ্ট কি হয় এইটো এটা বহুত ডাঙৰ বস্তু মানুহে নাজানে নৰ্মেলি ঠিক আছে অ'কে এয়া চোৱা এটা স্পেচত এনেকুৱা কিছুমান পইণ্টছ আছে যে দুটা চেলেষ্টিয়েল বডি যেতিয়া এটা লাইনত আহি যায় ন ইট ক্ৰিয়েটছ আ বেলেঞ্চ ইন স্পেচ সেইটোকে আমি লাগৰাজ পইণ্ট বুলি কওঁ এনেকুৱা টোটেল 5টা পইণ্ট আছে তোমালোকে চাব পাৰা দিছ ইজ 1 দিছ ইজ 2 দিছ ইজ 3 দিছ ইজ 4 এণ্ড দিছ ইজ 5 এতিয়া তোমালোকৰ লাগিছে কি ছাৰ এইটো ক'ত বেলেঞ্চ একো বেলেঞ্চে নাই এইখন মেপ চোৱা এইখন মেপত বুজি নাপাবা এইখন মেপত চোৱা যেতিয়া দুটা চেলেষ্টিয়েল বডি এলাইন কৰে ন ইট ক্ৰিয়েটছ আ পইণ্ট অফ বেলেঞ্চ ঠিক আছে সেই পইণ্টটোকে আমি লাগৰাজ পইণ্ট বুলি আৰু চাইণ্টিফিক এক্সপ্লেনেশ্যন বহুত ডিটেইল হয় ইমান দিয়া নাই বাট যেতিয়া দুটা চেলেষ্টিয়েল বডি এলাইনড হৈ যায় ইট ক্ৰিয়েটছ আ পইণ্ট অফ বেলেঞ্চ ইন দ্য স্পেচ দ্যাট ইজ কল্ড দ্য লাগৰাজ পইণ্ট তো তোমালোকে চোৱা এইটো এটা চেলেষ্টিয়েল অবজেক্ট এইটো এটা চেলেষ্টিয়েল অবজেক্ট ইট ইজ ক্ৰিয়েটিং আ পইণ্ট যোনটো এইটো এটা লাগৰাজ পইণ্ট হয় বুজি পালা তো যেতিয়া দুটা চেলেষ্টিয়েল বডি এলাইন হয় ইট ক্ৰিয়েটছ আ পইণ্ট অফ বেলেঞ্চ দ্যাট ইজ দ্য লাগৰাজ পইণ্ট তো লাগৰাজ পইণ্টবিলাকত আমাৰ বহুতখিনি ছেটেলাইটছ বা বহুতখিনি এই টেলিস্কোপবিলাক প্লেচ কৰা যায় তাৰ পৰা যোনটো ভিউ হয় তাৰ পৰা যোনটো আমাৰ ফিল্ড অফ ভিউ হয় সেইটো বহুত বেছি হয় বুজি পালা এণ্ড তাতে অলৰেডি থৈ দিলে ইটছ অলৰেডি আ পইণ্ট অফ বেলেঞ্চ আৰু তাতে কিবা বস্তু আমি প্লেচ কৰিব পাৰোঁ ইটছ ভেৰি ইজি টু ডু ডেট ঠিক আছে তো সেইকাৰণে লাগৰাজ পইণ্টবিলাকত এই বস্তুবিলাক দিয়া যায় এতিয়া ইণ্ডিয়াৰ কথা অলৰেডি মই তোমালোক ক'লোৱে কি ইণ্ডিয়াৰ বেলেগ বেলেগ ধৰণৰ মিছন আছে তোমালোকে চাব পাৰা মেজৰ মিছন কি হয় নেভিক আইচি যোনটো আমাৰ নেভিগেশ্যন নিজৰ ইণ্ডিজিনিয়াছলি বনোৱা ডেভেলপ কৰা গগনয়ান মিছন চন্দ্ৰয়ান মিছন অলৰেডি তোমালোকে জানাই মংগলয়ান আদিত্য L1 নিচাৰ ছেটেলাইটছ লুপেক্স শৌৰ্যয়ান লুপেক্স মংগলয়ান ঠিক আছে এণ্ড চন্দ্ৰয়ান 4 এইবিলাক আমাৰ নিজৰ ইণ্ডিজিনিয়াছলি ডেভেলপ কৰা মিছন হয় অলৰেডি তোমালোকে এইবিলাক কথা জানা যদি নিউজত কিবা থাকে সেইখিনি সময়ত যেতিয়া তোমালোকে এক্সাম দিবা তোমালোকে সেইটো অলপ ইন ডেপথ পঢ়ি ল'ব লাগিব ঠিক আছে ইট অল ডিপেণ্ডছ অন দি কাৰেণ্ট এফেয়াৰ্ছ বাৰে বাৰে কৈ আছোঁ কাৰেণ্ট এফেয়াৰ্ছত যদি কিবা থাকে তোমালোকে সেইখিনি পঢ়ি ল'ব লাগিব এতিয়া ইণ্ডিয়াৰ যোনটো ৰিচেণ্ট স্পেচ ডকিং এক্সপেৰিমেণ্ট হয় যোনটো আমি স্পেণ্ডেক্স বুলি কওঁ স্পেডেক্স মিছন বা স্পেণ্ডেক্স মিছন বুলি কওঁ এই মিছনটো ৰিচেণ্টলি নিউজত আছিল তো মই সেইকাৰণে তোমালোক জাষ্ট এক্সাম্পল দিবৰ কাৰণে কি কাৰেণ্ট এফেয়াৰ্ছৰ বস্তুবিলাক কেনেকৈ উঠাই তোমালোকে পঢ়িব পাৰা তো ইণ্ডিয়াই ৰিচেণ্টলি এটা কাম কৰিছে যোনটো আগতে কোনো অকল 3খন কাণ্ট্ৰিয়ে কৰিব পাৰিছিলে বেচিকেলি ৰাছিয়া আমেৰিকা এণ্ড চাইনা এই 3খন কাণ্ট্ৰিয়ে কৰিছিল ইণ্ডিয়া নাও বিকামছ দ্য 4th কাণ্ট্ৰি টু ডক ইন স্পেচ ডকিং স্পেচ মানে কি স্পেচত গৈ পেলাই কিবা এটা বস্তু ৰখাই পেলাই আগে ডকিং কৰিব পাৰিছে ডকিং আই হোপ চবে বুজি পোৱা ডকিং কি বস্তু চোৱা The primary objective of the Spendex mission is to develop and demonstrate the technology needed for rendezvous, docking and undocking of 2 small spacecraft. মানে এতিয়া যে আমি ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন এখন ইণ্ডিয়াৰ কাৰণে বনাম বুলি কৈ আছোঁ তাতে আমি এটা বস্তু ইয়াৰ পৰা এখন এটা দুটা স্পেচক্ৰাফ্ট এখন লৈ গৈ স্পেচত থ'বতো লাগিব তাৰ পৰা মানুহ নামিব লাগিব তাতে থ'বলৈ সেইটো আগতে কোনে কৰিব পাৰিছিল অকল 3খন কাণ্ট্ৰিয়ে কৰিছিলে কি ক'লোঁ মই USA ৰাছিয়া আৰু তাৰ লগতে চাইনা ইণ্ডিয়া বিকামছ দ্য 4th কাণ্ট্ৰি টু ছাকচেছফুলি ডু দিছ ঠিক আছে তো এইটো মিছন ৰিচেণ্টলি নিউজত বহুত আছিল তো এইটো কথা তোমালোকে জানিব লাগিব ঠিক আছে অলৰেডি মই কৈ দিলোঁ কি হয় স্পেণ্ডেক্স মিছনটো
Okay, দুখন small aircrafter পৰা গৈ পেলাই তাতে কেনেকৈ মানুহ নমাম কেনেকৈ উঠাম তো দিছ ইণ্ডিজিনাছ টেকনলজি ইজ ইউজ ফৰ দ্য মিছন কল দ্য ভাৰতীয় ডকিং চিষ্টেম তাৰ নাম দিছোঁ আমি ভাৰতীয় ডকিং চিষ্টেম যোনটো মিছন হয় এইটো কোনে লঞ্চ কৰিছে ইছৰোৱে লঞ্চ কৰিছে দ্য স্পেডেক্স মিছন স্পেচ ডকিং এক্সপেৰিমেণ্ট ঠিক আছে অ'কে অলৰেডি ক'লোৱে এইটো চোৱা ইট ইজ প্ৰপ'জ চোৱা এইটো চোৱা স্পেডেক্স মিছন ইজ এক্সপেক্টেড টু বি এ ষ্টেপিং ষ্ট'ন endeavors in a space exploration which includes getting rocks and soil from the moon on earth and proposed Bharatiya Antariksh Station যোনটো আমি স্পেচ ষ্টেচন বনাবৰ প্লান কৰি আছোঁ সেইটোৰ কাৰণে এই মিছনটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব গৈ আছে অ'কে তো আই হোপ তোমালোকে ইয়াৰ পিছত তোমালোকে এতিয়া স্পেচ ৰিলেটেড যি বস্তু নিউজত থাকে বিকজ চোৱা কাৰেণ্ট এফেয়াৰ্ছ আজি আমি পঢ়ি আছোঁ এক্সামৰ আগলৈকে আকৌ বদলি যাব নতুন কিবা বস্তু আহি যাব অভিয়াছলি আহিব তো তোমালোকে সেই বস্তুটো উঠাই পেলাই নিজে পঢ়িব পাৰা basic concept imane asal space or you have to know about the orbits you have to know about the launch vehicles kenuka dhoroner launch vehicle ase PSLV SSLV GSLV Mark 3 tumaloke janibo lagibo orbit kenuka type or ase satellites kiyo important hoy ki karne important hoy space race ki bostu space colonization ki bostu I hope tumaloke clearly buji paisa okay I hope sobai buji paisa potaman dutaman PIQs ami potapot solve koru ঠিক আছে I hope sobai buji paisa jodi eta comment dia কেনেকুৱা লাগিছে তোমালোকৰ পঢ়ি পেলাই সায়েন্স এণ্ড টেকনলজি পাৰ্ট এইবিলাক পাৰ্ট একচুৱেলি ফেকচুৱেলো হয় প্লাছ কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত বেছটো হয় ঠিক আছে কনচেপচুৱেল পাৰ্ট কমেই থাকে এইবিলাকত কনচেপ্ট মানে একদম বেছিক কনচেপ্ট থাকে বাট মই যিমানখিনি পাৰোঁ কনচেপচুৱেলি তোমালোকক বুজাবৰ কাৰণে ট্ৰাই কৰিছোঁ অ'কে PYQs পটাপট আমি কৰিম ঠিক আছে অ'কে UPSC Prelims 2016 question আহিছিল with reference to the scramjet engine recently seen in the news following statements kobo lage correct statement ami kobo lage it is also known as the supersonic combustion ramjet it carries oxygen but does not carry hydrogen like previous engine kuntu hoy potake answer dia potapot korim ne ami deri nokoru potapot korim ami deri nokoru potokke answer kora Okay, potapat sao. It is also known as supersonic combustion ramjet. Yes, scramjet meaning है तो supersonic combustion ramjet. ठीक है से SC ramjet चुआस ramjet SC माने की है supersonic combustion. ठीक है से it carries oxygen. No engine carries oxygen. प्रथम কথা दे दो है. Oxygen आमी लोए पहले आमी combustion करूँ जाते oxygen पाऊँ. बुझे वाला कुन्यो carry न करे. तो it is wrong. 2 is wrong. ये correct. तो हमें correct option की होगा? One only will be the correct answer. Let's see. होने न होए. Yes, one only is the correct answer. Next question. With reference to India's satellite launch vehicle, consider the following statements. PSLV launch vehicles useful for Earth resource monitoring, where GSLV are designed mainly to launch communication satellites. Ekdom basic common sense use kore tumloke answer dibo para. ठीक है satellites launched by the PSLV appear to remain permanently fixed in the same position in the sky as viewed from a particular location on Earth. Okay, GSLV Mark 3 is a 4th-stage launch vehicle when the first and third stages using the solid rock motors and the second and fourth stages are liquid rocket engines. Let's see. Hone na ki mane para potabot dia. Supersonic और hypersonic और difference to की supersonic और hypersonic और difference to hold speed ठीक है से supersonic और hypersonic माने Mach 5 से बेसी ठीक है से Mach 5 माने sound और speed से किमान बेसी that is measured with hypersonic and supersonic sound और ता speed से ठीक है sound is in a form of vibration ये तो देखा speed से sound और speed से किमान बेसी that determines supersonic ने hypersonic যোনবিলাক বস্তু Mach 5 से বেছি হয় Mach 5 মাকত মেজাৰ কৰোঁ আমি হেতুক আমি hypersonic বুলি কওঁ সাউন্ডৰ স্পিডৰ কথা সিম্পল একদম সিম্পল কে বুজা ঠিক আছে ওকে কোনো আনসার দিয়া নাই বাৰু লেটস সি পটাপট আনসার কৰোঁ আমি PSLV launch vehicles are useful for Earth resource monitoring, whereas GSLV are designed mainly to launch communication satellite. Yes, PSLV বিলাক কি হয় Earth resource monitoring. এটা সৰু জায়গাৰ ৰিসোৰ্সৰ কাৰণে আমি ইউজ কৰোঁ ঠিক আছে PSLV সৰু yes this is correct ঠিক আছে কিন্তু satellite launched by PSLV remain permanently fixed in the same no wrong
GSLV Mark III is a 4-stage launch vehicle with a first and third stage using solid rocket engine. No, it's one only correct answer. ঠিক আছে, let's see. I hope সবাই বুজি পাইছা, ঠিক আছে, one only চোৱা. It's very easy actually if you have the concept. ঠিক আছে, তোমালোকৰ যদি concept clear আছে, it's very easy to clear all these questions. মই এখানে তোমালোক already ক'লোৱে কি you need to know things conceptually. Okay, next question. With reference to the NISAR mission, consider the following statements. Answer to মোক পটকে দিয়া. NISAR satellites বিলাক যোনবিলাক আমাৰ হয়, কি কাৰণে আমি বনাইছো NISAR satellites বিলাক? পটাপট answer দিয়া. Okay, পটককে solve কৰি দিও এটো. With reference to the NISAR mission, consider the following statements. It is a collaboration between NASA and ISRO for a joint Earth observation satellite. Yes, correct. ঠিক আছে, correct. It will be launched using GSLV Mark III satellites as a launch vehicle. No, wrong. So NISAR যোনটো মিশন হয়, যোনটো আমি NASA আৰু ISRO মিলি পেলাই বনাইছে সিনথেটিক এপাৰ্চাৰ ৰেডাৰ সিস্টেম, যোনটো আমাৰ মিসাইলবিলাক যোনটো স্যাটেলাইটস আমি বনাম, সেইটো আমি GSLV Mark III নহয়, আমি GSLV ৰকেটস ইউজ কৰিম, নট Mark III. Mark III টো ডাঙৰ হৈ যায় বেছি, আমি GSLV ইউজ কৰিম বাট নট GSLV Mark III. So it's a confusing question. So one will be the right answer. Let's see what will be the correct answer. Yes, one will be the correct answer. Yes, sir. লিখা আছে sir. It will launched by ISRO in the geosynchronous satellite vehicle GSLV, not GSLV Mark III variant. ঠিক আছে, তো এইবিলাক অলপ তোমালোকে ডিটেইলত চাব লাগিব. These are all factual information. Okay, তো I hope সবে এই PYQs বিলাক চাব বুজি পাইছা কি স্পেস ৰিলেটেড সায়েন্স এণ্ড টেকনলজি যদি কিবা ধৰণৰ কোৱেশ্চন আহে, I hope মই তোমালোকক কনসেপচুৱেলি অলপমান বুজাব পাৰিছো কি বস্তু তোমালোকে ফোকাস কৰিব লাগে, কি বস্তু তোমালোকে ফোকাস কৰিব নালাগে. I hope মই অলপমান তোমালোকক কমিউনিকেট কৰিব পাৰিছো. ঠিক আছে, I hope সবৰ ক্লিয়াৰ হৈছে. তো আমি আকৌ লগ পাম নেক্সট ক্লাছ টুমৰো with a new topic. যোনটো one of my favorite topics কালি আমি যোনটো কৰিব গৈ আছো is IT and defense. ঠিক আছে, তো আমি তাৰ ওপৰত কালি কথা পাতিম ডিফেন্স এণ্ড IT. কালি আমি সেই ক্লাছটো কৰিম. I hope সবে অলপমান ইণ্টাৰেষ্টিং পাইছা, কনসেপচুৱেলি কেনেকৈ পঢ়িব লাগে এনেকুৱা ফ্যাকচুৱেল সাবজেক্টটো তোমালোকে বুজি পাইছা. ঠিক আছে, তো অলপমান তোমালোকৰ কমেণ্টছখিনি দিবা, কমেণ্টছখিনি চাওঁ এণ্ড উইল মিট টুমৰো. থ্যাংক ইউ এভৰিৱান.